নমস্কাৰ বাজেট 2023 এই অনুষ্ঠানলৈ মই উজ্জ্বল বৰাই আপোনালোকক স্বাগতম জনাইছো। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি সংসদত 2023-24 বৰ্ষৰ বিত্তীয় বাজেট উত্থাপন কৰে। বিত্তীয় বাজেট লৈ সমগ্ৰ দেশতে বৰ্তমান চৰ্চা আৰম্ভ হৈছে। সাধাৰণ নাগৰিকৰ মাজত এটা কথা চৰ্চিত হৈছে যে কি বস্তুৰ দাম বাঢ়িব, কি বস্তুৰ দাম কমিব। বিশেষকৈ এতিয়া এটা চৰ্চাত আহিছে যে সোণৰ গহনাৰ দাম বাঢ়িব বা সিগাৰেটৰ দাম বাঢ়িব। এতিয়া সেইলৈ চৰ্চা হৈছে আৰু লগতে আশাৰ খবৰ যে বাইচাইকেল, টেলিভিছন, মোবাইল ফোন, কেমেৰা এইবিলাকৰ দাম কমিব। এনেকুৱা ধৰণৰ চৰ্চা চলিছে বিত্তীয় বাজেটক লৈ। আৰু লগতে আয়কৰৰ ওপৰত কেনেধৰণৰ নতুন নিয়ম আহিছে, এই সকলোবিলাক বিষয় আমি আজি আলোচনা কৰিম। আৰু বাজেটৰ এই সমীক্ষালৈ আমি 4জন বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনাই আনিছোঁ। তেওঁলোকক আপোনালোকৰ সৈতে আমি চিনাকি কৰি দিব খুজিছোঁ। আৰু আমাৰ লগত প্ৰথমেই উপস্থিত আছে ডক্টৰ গৌতম মজুমদাৰ। তেখেত এগৰাকী অৰ্থনীতিবিদ আৰু কটন কলেজৰ তেখেত প্ৰাক্তন অধ্যাপক। আমি আপোনাক স্বাগতম জনাইছোঁ ষ্টুডিঅ'লৈ। আমি স্বাগতম জনাইছোঁ আমাৰ মাজত উপস্থিত থকা এগৰাকী বিত্তীয় বিশ্লেষক বিতুপন মজুমদাৰক। আপোনাক স্বাগতম জনাইছোঁ। উপস্থিত আছে আমাৰ মাজত এগৰাকী এই ব্যৱসায় জগতৰ লগত জড়িত ব্যক্তি, আসাম চেম্বাৰ্ছ অৱ কমাৰ্চৰ কাৰ্যকৰী সভাপতি তেখেত শিশিৰ দেৱ কলিতা। আপোনাক আমি স্বাগতম জনাইছোঁ ষ্টুডিঅ'লৈ। আৰু স্বাগতম জনাইছোঁ এগৰাকী কৰ বিভাগৰ বিষয়াক। তেখেত হ'ল উপ কৰ আয়ুক্ত সুমিত পুৰকাষ্ঠ। আপোনাকো আমি স্বাগতম জনাইছোঁ। এতিয়া প্ৰথমে মই ডক্টৰ গৌতম মজুমদাৰৰ ওচৰত যাব খুজিছোঁ যে আজিৰ এই যি বাজেট, এই বাজেটক বহুতে কৈছে যে সকলো শ্ৰেণীৰ লোকক সন্তুষ্ট কৰিব পৰা এখন বাজেট আৰু দেশৰ অৰ্থনৈতিক বিকাশ, আন্তঃগাঁথনি নিৰ্মাণ খণ্ডৰ লগতে চাকৰি সৃষ্টিৰ ক্ষেত্ৰত এক জাগৰণ আনিব পৰা বাজেট বুলি কৈছে। ডক্টৰ গৌতম মজুমদাৰ, আপুনি কি কয়? মই বাজেটখন লৈ ময়ো সুখী হয়। আৰু এই বিষয়ে মই একমত যে সমাজৰ সকলো শ্ৰেণী আৰু অৰ্থনীতিৰ সকলো ছেক্টৰৰ কথা ভাবি বাজেটখন প্ৰস্তুত কৰা হৈছে। আৰু মই অৰ্থনীতিৰ ভাষাত ক'বলৈ হ'লে মই ভাবোঁ এই বাজেটখন বিকাশকেন্দ্ৰিক, সন্তুলিত আৰু বাস্তৱমুখী। বিকাশ কেন্দ্ৰিক এইটো কাৰণেই কাৰণ মূলধনগত ব্যয়ত যিটো জোৰ দিয়া হৈছে, মানে এতিয়া পৰিমাণটো আমাৰ জাতীয় আয়ৰ 4.5% পাইছে, যিটো প্ৰায় 33% ইনক্ৰিজ হৈছে লাষ্ট ইয়েৰতকৈ। সেইটো এটা সাংঘাতিক কথা মূলধনগত আৰু মানে ইনফ্ৰাষ্ট্ৰাকচাৰত। তাত জব ক্ৰিয়েশ্যনো হ'ব, প্ৰডাকশ্যনো হ'ব, ছাপ্লাই ছাইড আমাৰ টেক কেয়াৰ কৰা হৈছে। তাৰোপৰি সন্তুলিত এইটো কাৰণে কৈছোঁ বিভিন্ন ছেক্টৰক সমানে গুৰুত্ব দিয়া দেখা গৈছে। আৰু যিবিলাক এজাম্পশ্যনছ কৰিছে, ধৰক টেক্স কালেকশ্যন, এক্সপেণ্ডিচাৰ আৰু একৰ্ডিংলি ফিজিকেল ডেফিচিট, এই গোটেইখিনি এটা বেলেঞ্চ এপ্ৰ'চত থকা হৈছে। বাস্তৱসন্মত এইটো কাৰণে যে বৰ্তমান আমাৰ যিটো ইণ্টাৰনেল ইকনমিক ইছ্যুজ আৰু যিটো বাহ্যিক বাহিৰৰ পৰা যিটো আমি প্ৰত্যাহ্বান কিছুমান পাইছোঁ, সেই সকলোবোৰ সন্মুখত ৰাখিয়েই গোটেই বাজেটখন প্ৰস্তুত কৰা হৈছে। আমি যদি ভালকৈ ফহিয়াই চাওঁ, আমি বাজেটৰ বিভিন্ন দিশ আমি গম পাম কেনেধৰণে এই প্ৰত্যাহ্বানসমূহৰ লগত যুঁজিবলৈ আমাৰ ভাৰতৰ অৰ্থনীতিক প্ৰস্তুত কৰা হৈছে। সেই সামগ্ৰিকভাৱে মই বাজেটখন লৈ যথেষ্ট সুখী। হয়, ধন্যবাদ ডক্টৰ গৌতম মজুমদাৰ। আমি বিতুপন মজুমদাৰক সুধিব খুজিছোঁ, আপোনাৰ দৃষ্টিত এই বাজেটখন এখন কেনেকুৱা বাজেট? মই যেতিয়া প্ৰথমতে কালি ভাবি আছিলোঁ যে এনেকুৱা ফাইনেন্সিয়েল চিটুৱেশ্যনৰ সময়ত যেতিয়া গভৰ্ণমেণ্টৰ ফাইনেন্সেছ ইমান ভাল নহয় বুলি কোৱা, আৰু যেতিয়া গ্ল'বেল যোনটো চিটুৱেশ্যনটো যেনেকৈ এই বছৰ এটা ৰিচেশ্যন টাইপ আমেৰিকাত বা ইউৰোপত অহাৰ আশংকা এটা হৈ আছে, সেইটো সময়ত কেনেকুৱা ধৰণৰ বাজেট হ'ব। কিন্তু যেতিয়া বাজেটখন প্ৰেজেণ্ট কৰিলে, যি ধৰণৰ এল'কেশ্যনছ হৈছে আৰু যোনখিনি ৰেভিনিউ প্ৰজেকশ্যন হৈছে, বহুত এটা বেলেঞ্চ ৱেট হয়। আৰু যোনটো ভাৰতৰ যোনটো ডাঙৰ প্ৰব্লেম চলি আছিলে বহুত আজি 2007ৰ পৰা, যোনটো কেপিটেল ফৰ্মেশ্যন এজ এ পাৰ্ট অফ GDP, তাৰ যোনটো হ্ৰাস হৈ আছে কণ্টিনিউৱাছলি, আপোনাৰ 37% যোনটো 2012 চলি আছিলে, তাৰ পৰা হ্ৰাস হৈ 28 মান পাইছিলেগৈ। আৰু সেই ক্ষেত্ৰত যোনটো ভাল ধৰণে যোনটো ষ্টেপ লৈছে, যোনটো কেপিটেল এক্সপেণ্ডিচাৰৰ ওপৰত পুছ, কাৰণ লাষ্ট 3টা বাজেট এটা কনজিকিউটিভলি পুছ কৰি আছে। আৰু ইয়াত বেছি ইলেকশ্যন বাজেট বা বহুতে কয় যে সেইবিলাক ধৰণৰ নহয়, পপুলিষ্ট বাজেট বুলি নহয়, এখন ভাল বেলেঞ্চ বাজেট। আৰু ইয়াৰ পৰা মই আশা ৰাখোঁ যে এটা যোনটো ইকনমিক গ্ৰ'থ হ'ব, যেনেকৈ চাইনাৰ যোনটো ইনভেষ্টমেণ্ট অৰিয়েণ্টেড যোনটো লেড গ্ৰ'থ বুলি কয়, যোনটো কাৰণে যিটো কি বুলি কয় হৈ আছিলে, তো সেনেকুৱা ধৰণৰ গ্ৰ'থ এটা আমিও আশা কৰোঁ। আৰু আমাৰ ভাৰতত যোনটো পটেঞ্চিয়েল গ্ৰ'থ হয় গোয়িং ফৰৱাৰ্ড 9% যোনটো 8.5 to 9% হ'ব লাগে,
কিন্তু বৰ্তমান কিছুমান এক্সটাৰ্নেল ফেক্টৰৰ কাৰণে যোনটো কাৰেণ্ট একাউণ্ট ডেফিচিটৰ কাৰণে যোনটো 4.5% জিডিপিৰ পাইছেগৈ এৰাউণ্ড 4%, য'ত পৰা আপোনাৰ ধৰি লওক 10-12 লাখ কোটি টকা এটা মাইনাছ হৈ আছে। তো সেইটো এসময়ত লাহে লাহে ষ্টেবিলাইজ হ'ব। কিন্তু যিখিনি ধৰণৰ ষ্টেপ ল'লে, প্ৰথমতে যেনেকৈ ডিছপ'জেবল ইনকামটো মানুহৰ হাতত আগবঢ়াই দিয়াৰ কাৰণে টেক্সেছৰ যিখিনি চেঞ্জেছ, প্লাছ এগ্ৰিকালচাৰৰ ওপৰত যোনখিনি ফ'কাছ, কাৰণ এগ্ৰিকালচাৰ ছেক্টৰটো এটা বহুত ডাঙৰ প্ৰব্লেম চলি আছিলে, কাৰণ যোনটো ইনপুট কষ্ট হয়, ইনপুট কষ্ট মানে আপোনাৰ ডাবল ডিজিটৰ তলত অহাই নাই। আৰু লেটেষ্ট ডিচেম্বৰ মানত চাই ইনপুট কষ্ট আপোনাৰ এৰাউণ্ড 20%, আৰু মাজতে এৰাউণ্ড 35 to 38% মানুহ পাইছিলেগে। তো তাৰ কাৰণে এগ্ৰিকালচাৰৰ ক্ষেত্ৰত বহুত ফ'কাছ দৰকাৰ। আৰু এগ্ৰিকালচাৰৰ ক্ষেত্ৰত বিভিন্ন ইছ্যু আছিলে, ৱেজেছ যেনেকৈ চেঞ্জেছ হোৱা নাছিলে বা একো মেজৰ গ্ৰোথ হোৱা নাই, আৰু খাৰিফৰ প্ৰডাক্টিভিটিও ডিক্লাইন হৈছে, কিন্তু ৰবি ছিজনটো এতিয়া অলপ ভাল হৈছে। তো এনেকুৱা ক্ষেত্ৰত এগ্ৰিকালচাৰৰ ওপৰতো পুছ দিয়া গৈছে। আৰু এগ্ৰিকালচাৰ ক্ষেত্ৰতনো এগ্ৰি ষ্টাৰ্টআপ বা এগ্ৰি টেক কোম্পানীৰ ওপৰত যিখিনি গুৰুত্ব দিয়া হৈছে, বহুত ভাল কৰিছে সেইখিনি বস্তুত। আৰু ৰুৰেল ইকনমি ৰিভাইভেল হ'লেহে মষ্টলি আমাৰ ইকনমিক অভাৰঅল গ্ৰোথটো আহিব, কাৰণ এতিয়ালৈকে যোনখিনি গ্ৰোথ আহিছে যোনটো গ্ল'বেল মানে হেডউইণ্ডছৰ মাজত, তো অভাৰঅল ইকনমিক গ্ৰোথটো এতিয়া ৱৰ্ল্ডৰ ওৱান অফ দ্য লিডিং আমি ক'ব পাৰোঁ। কিন্তু তাৰ মাজত কিন্তু গ্ৰোথটো বেলেঞ্চ হোৱা নাছিলে, কাৰণ গ্ৰোথখিনি মষ্টলি আহিছিলে আৰ্বান এৰিয়াজত, আৰু ৰুৰেল এৰিয়াখিনি সেনেকুৱা গ্ৰোথ এতিয়ালৈকে লাহে লাহে এটা গ্ৰীণ শ্বুটছ বুলি যোনটো কয় লাহে লাহে আৰম্ভ হৈছে। আৰু তাৰ ওপৰত যথেষ্টখিনি ফ'কাছ দিছে, টুৰিজিমৰ ওপৰত ফ'কাছ দিছে, আৰু এডুকেশ্যন আৰু হেল্থৰ ওপৰতো এল'কেশ্যন দিয়া বাঢ়িছে। তো মই অভাৰঅল কওঁ বহুত সুখী বাজেট, আৰু এখন বাজেটে যোনটো আমাৰ অবজেক্টিভ হয় যে এনেকৈ আমি এখন ৱৰ্ল্ডৰ থাৰ্ড লাৰ্জেষ্ট বা ইকনমি হ'বলৈ প্ৰয়াস এটা চলাইছোঁ। তো সময় লাগিব পাৰে, কিন্তু ইকনমিক গ্ৰোথ আমাৰ কণ্টিনিউ থাকিব। আৰু যেতিয়া আমাৰ কিছুমান সৰু সৰু ইছ্যুজবিলাক মেটেৰিয়েলাইজ হৈ যাব, তেতিয়া আমি 9-9.5% গ্ৰ' কৰিলে গোইং ফৰ আমি এখন থাৰ্ড লাৰ্জ ইকনমি আমি আগবঢ়াৰ হ'ব পাৰিম। হয়, বিতুপন মজুমদাৰ, আপোনাক ধন্যবাদ জনাইছোঁ। মই সুমিত পুৰকাষ্টক সুধিব খুজিছোঁ, আপোনাৰ মতে এইখন এখন কেনেকুৱা বাজেট? মই ইনকাম টেক্সৰ ফালৰ পৰা ক'ব পাৰিম। তো এইটোৱে ক'ব পাৰিম যে আমালোকৰ যিটো টেক্স বেছ যিটো আছিলে, যিবিলাক মানুহে আমালোকক ৰিটাৰ্ণ ছাবমিট কৰি আছিলে, সেইটো কনচিডাৰেবলি বাঢ়ি আছে। এতিয়া ধৰি লওক 10 crores মানুহে আমালোকৰ ছিষ্টেমত ৰেজিষ্টাৰ কৰা আছে, তাৰ মাজতে 7 crores ৰিটাৰ্ণ ফাইল কৰিছে ৰিচেণ্ট ইয়াৰত। এইটো এটা গুড ষ্টেপ, আমালোকে গ্ৰয়িং ইন দ্যাট। এই বাজেটত যদি চাওঁ আমালোকে, তেনেহ'লে চাম যে আমালোকৰ এটা আগতে এটা নিউ ছিষ্টেম অফ টেক্সেশ্যন আনিছিলে, যে ডিডাকশ্যন একো ক্লেইম কৰিব নালাগে, simplified tax procedure. That has been given boost up this year in a form that up to 7 lakhs no tax is required to be paid. So people will have money to invest in other things. So there will be growth in the economy overall. Then that is a simple things. You can easily file your return. Now if you are filing return, you are getting refund also very quickly, because we have simplified and we have introduced the latest technology so that we can serve the people in a competitive way along with the Western countries. So when we are going for a competitive way, the people will be ready to invest in India. People will be ready to come to India. There will be simplified tax procedure, and people will be encouraged to invest in India. So that this budget is also in steps towards that one. টেক্সৰ ফালৰ পৰা এখন যথেষ্ট simplified procedure হৈছে, যথেষ্ট হেল্প কৰিব। হয়, মই এতিয়া আহিব খুজিছোঁ আমাৰ শ্ৰী দেৱ কলিতাৰ কাষলৈ। আপুনি কি ক'ব খোজে, এই বাজেটখন লৈ পেলাই আপুনি সন্তুষ্ট নে? আশাব্যঞ্জক বাজেট আপোনাৰ, বেয়া বাজেট বুলি ক'ব নোৱাৰি এখনক বাজেটক, কিন্তু চমকপ্ৰদ হ'লহেঁতেন। আৰু এটা কথা মানে অকণমান মোৰ হিচাপত ৰৈ গ'ল। ধৰক MNREGAৰ এল'কেশ্যনটো মই দেখা নাপালোঁ বাজেটত। তাৰপিছত আপোনাৰ যিটো এইমাত্ৰ ইনকাম টেক্সৰ আমাৰ বিষয়াগৰাকীয়ে ক'লে, 80cc যিখিনি ডিডাকশ্যন আছিলে সেইখিনি এতিয়া নাথাকিব, সেইখিনি নাথাকিব আপোনাৰ। মোৰ বোধেৰে যদি সেইখিনি ৰাখি পেলাই আপুনি 7 লাখ টকাৰ লিমিটটো কৰিলেহেঁতেন, তেতিয়াহ'লে যিবিলাক বিনিয়োগ কৰা যিবোৰ ঘৰ থাকে, ধৰক এতিয়া আপোনাৰ LIC হওক বা তেনেকুৱা ধৰণৰ যিবিলাক ইনষ্ট্ৰুমেণ্ট থাকে, তাতেও ধৰক অকণমান মানুহে পইচা জমা থ'লেহেঁতেন। এতিয়া সেইটোৰ প্ৰতি মানুহৰ হয়তো মানসিকতাটো অকণমান, তাতে পইচা ইনভেষ্ট কৰাৰ মানসিকতাটো হয়তো অকণমান কমিব পাৰে। কিন্তু তাৰ লগত কিছুমান সাংঘাতিক ভাল কাম হৈছে। ভাল কাম কেনেকুৱা হৈছে আপোনাৰ, মেনুৱেল স্কেভেঞ্জিং যিটো আছিলে, সেইটো লৈ পেলাই সদায় নিউজ আহি থাকে আপোনাৰ। আমাৰ ইয়াতে বাৰু সেইটো প্ৰব্লেম নাই। উত্তৰ ভাৰতত যদি আপুনি চাই, চেপ্টিক টেংক চাফা কৰোঁতে বহুত মানুহৰ প্ৰাণহানি হয়। সেইটো মানে অতি শীঘ্ৰে তেওঁলোকে সেই গোটেই বস্তুটো
ডিজিটেলাইজ কৰিম বুলি ডিজিটেলাইজ মানে কি মেনুৱেলটো নাইকিয়া কৰিম বুলি কৈছে প্লাছ গ্ৰীণ এনাৰ্জিৰ কাৰণে যথেষ্ট পইচা এলকেশ্যন কৰিছে ডনিয়াৰ মিনিষ্ট্ৰীটো তেওঁলোকৰ এলকেশ্যনটো আগতকৈ বঢ়াইছে এতিয়া সেইটো ধৰক আমাৰ ৰাজ্য চৰকাৰৰ কথা হ'ব তেওঁলোকে কেনেকৈ আমাৰ ৰাজ্য চৰকাৰে সেই তেওঁলোকৰ ভাগটো তাৰ পৰা ল'ব পাৰে 50টা যিটো নতুন এয়াৰপৰ্ট বনাম বুলি কৈছে 50টা এয়াৰপৰ্টৰ ক্ষেত্ৰত যদি এটলিষ্ট অসমে আৰু এটা এয়াৰপৰ্ট পায় বা যিকেইটা আমাৰ এক্সিষ্টিং এয়াৰপৰ্ট আছে সেই এয়াৰপৰ্টকেইটাত যদি অকণমান ইনফ্ৰাষ্ট্ৰাকচাৰটো ডাঙৰ কৰে তেতিয়াহ'লে মোৰ বোধেৰে অকল পেছেঞ্জাৰ ট্ৰেফিকৰে নহ'ব আপোনাৰ গুডছ ট্ৰেফিকৰ যিটো মুভমেণ্ট থাকিব সেই মুভমেণ্টটো যথেষ্ট ভাল হ'ব হয় ধন্যবাদ শিশিৰ কলিতা আপোনাৰ মন্তব্যৰ বাবে ধন্যবাদ জনাইছোঁ এইখিনিতে এটা কথা জনাওঁ যে দৰিদ্ৰ কৃষক আৰু মধ্যবিত্তৰ সপোনবোৰ পূৰণ কৰিব পৰাকৈ এখন সফল বাজেট বুলি মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে এই সময়ছোৱা অমৃত কাল বুলি তেওঁ ক'ব খুজিছে আৰু এখন বিকশিত ভাৰতবৰ্ষৰ দিশত এটা প্ৰয়াস বা পদক্ষেপ বুলি ক'ব খুজিছে এই বাজেট সন্দৰ্ভত প্ৰধানমন্ত্ৰীৰ যি মন্তব্য সেই মন্তব্য আমি শুনি লওঁ আহক अमृत काल का ये पहला बजट विकसित भारत के विराट संकल्प को पूरा करने के लिए एक मजबूत नींव का निर्माण करेगा ये बजट वंचितों को वरीयता देता है ये बजट आज की एस्पिरेशनल सोसाइटी गांव गरीब किसान मध्यम वर्ग सभी के सपनों को पूरा करेगा मैं वित्त मंत्री निर्मला जी और उनकी टीम को इस ऐतिहासिक बजट के लिए बधाई देता हूं साथियों परंपरागत रूप से अपने हाथ से औजारों और टूल्स से कड़ी मेहनत कर कुछ न कुछ सृजन करने वाले करोड़ों विश्वकर्मा इस देश के निर्माता है लोहार सुनार कुमार सुथार मूर्तिकार कारीगर मिस्त्री अनगिनत लोगों की बहुत बड़ी लंबी लिस्ट है इन सभी विश्वकर्माओं की मेहनत और सृजन को देश इस बजट में पहली बार अनेक प्रोत्साहन योजना लेकर के आया है স্বাগতম জনাইছোঁ পুনৰ আমি বাজেট 2023 এই অনুষ্ঠানলৈ আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই বাজেটক লৈ যি আশাপ্ৰদ মন্তব্য কৰিছে সেই মন্তব্য শুনা পালোঁ মই এতিয়া যাব খুজিছোঁ ডক্টৰ গৌতম মজুমদাৰৰ কাষলৈ মই আপোনাক সুধিব খুজিছোঁ যে দেশৰ যি জিডিপিৰ ক্ষেত্ৰত এই নতুন বাজেটে কি আশাৰ কিৰণ কঢ়িয়াই আনিছে আপুনি ক'ব খুজিব নেকি মই এইটো কৈ আছোঁ কিন্তু তাৰ আগতে মই এটা সৰু ক্লেৰিফিকেশ্যন এটা মিছকমিউনিকেশ্যন হ'ব পাৰে যে এই যে আমাৰ ATCটো নোহোৱা হৈ গ'ল ঠিক সেইটোৰ কথা নহয় একচুৱেলি দুইটা চিষ্টেম অল্ড চিষ্টেমটো আছে আৰু যে ডিফল্ট চিষ্টেম হৈছে নতুনটো আছে So anybody has the liberty to shift from the new. অহা বছৰৰ পৰা স্যাৰ কৰিব নোৱাৰিব নেকি নাই পাৰিব কন্টিনিউ ৰাখিব that is open ATC to থাকিব ওল্ড সিস্টেম নতুন সিস্টেমত থাকিব নতুন সিস্টেম অহা বছৰৰ পৰা আপুনি পুৰণা সিস্টেমত ফাইলিং কৰিব নোৱাৰিব মোষ্টলি সেইটো কন্টিনিউ ৰাখিব ৰাখিছে সেইটো actually thing is that let us look at the whole thing now tax slab was 2,50,000 you can save up to 1,50,000 now tax rate was higher now tax rate has been reduced tax slab has been taken to 3 lakhs even if you save that 1,50,000 for that you are required to know certain provisions of the Income Tax Act there was ifs and buts and all these sorts of things now this has been simplified no deduction is required to be claimed simply file a return showing your total income whatever is there no need of going to any chartered accountant or anything you just submit from your home you get refund if it is due if tax is payable it will be calculated automatic by the system and you have to pay it now we have a old setup in which we were getting certain benefit if we were following certain provisions of the Income Tax Act for that some people were
knowing that these are the provisions available, some people were not knowing that these provisions are no more available. We find some people are still claiming deduction rebate under section 88. It has been abolished long back. But people are not aware. Every people has to go through every year this act for his simple filing of his simple return. But now who are having just simple say salaried employee or having income from other sources, those who are retired or has left his business and all that, he need not have to bother about anything. He just have to know what is the tax rate. That is there in the income tax return itself. When he will go, he will put this is my income and system will calculate. So this is a procedure, this is a steps towards simplification, we will say. Dr. Majumdar. He is an expert in that area, so I will not speak. But as far as I am concerned, I am here to make the calculations. If I get the benefit in the new system, I will go for it. Otherwise, I would stick to the old because my benefit is likely to be higher because I have been claiming exemptions, legitimate exemptions. So even now, we do not know how many people will be coming over it. But this is the future. I mean, exemptions নোহোৱা হৈ যাব এটা সময়ত হেতুলে আহি আছে, and the finance minister is nudging people to opt for the second, particularly young manukhini, young. Eti apuni jeto GDP ক্ষেত্ৰত আপুনি কি ক'ব? GDP ক্ষেত্ৰত চাওক আমি we know that we are in terms of GDP like আমি এটা fifth largest economy and our immediate target is to be the third largest by 2030. 2027 ত আমি জাৰ্মানী ক্ৰছ কৰিলে fourth largest হম. That is the calculation. গতিকে আমাৰ এইবাৰৰ টাৰ্গেট ৰাখিছে 10.5% nominal GDP growth. আমি যদি ইনফ্লেশন একাউন্ট কৰো, that will come to about 6 to 6.5% in real terms. So আমি যদি ওয়ার্ল্ডৰ ইকোনমি যেটো এস্টিমেট আছে IMF বা ওয়ার্ল্ড বেংকৰ, ওয়ার্ল্ডৰ মোষ্টলি 2.1 2.3 থাকিব, চাইনাৰ হ'ব about 3.8 ইনসো. So ইন্ডিয়াৰ গ্ৰোথ ৰেট will be almost double. আৰু অলৰেডি $3 trillion ইকোনমি এটাৰ যদি 6 to 7% growth, it's commendable. So I am not at all worried about that আমি হেতু পাম, আৰু হেতু কাৰণে মই বাস্তৱসন্মত বুলি কৈছো যে প্ৰেগমেটিক হেৰি কোনো ক্যালকুলেশনৰ ইয়াত হেৰি কৰা নাই. Of course এটা assumption আছে যে এতিয়া যেটো অৱস্থা পৰিস্থিতি হেতু অৱস্থায় ভাল থাকিব আৰু অৱনতি নঘটে, মানে এক্সটাৰ্নাল হেৰিটো কথা কৈছো. ধৰক এখেতে আমাৰ এক্সপোৰ্টৰ কথাটো কৈছে, এতিয়া আমাৰ ইকোনমি জিডিপি এটা চাৰিটা চকাই চলায়, চাৰিটা চকাৰ গাড়ী, এটা হল কনজাম্পশন এক্সপেন্ডিচাৰ, এটা হল ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ, এটা গভৰ্নমেন্ট এক্সপেন্ডিচাৰ, এটা এক্সপোর্ট মাইনাস ইম্পোর্ট. এতিয়া আমি এক্সপোর্ট ইম্পোর্টৰ পৰা আমি কোনো ধৰণৰ সহাৰি নাপাওঁ এইবাৰ, কিন্তু এতিয়ালৈকে যোৱা 3 বছৰৰ অন্তত গভৰ্নমেন্ট এক্সপেন্ডিচাৰ ইকোনমি চলাই আছিলে. নাও দ্য টাইম হেজ কাম দ্য কনজাম্পশন টু গেট দ্য বুষ্ট. সেই পুষ্টটো দিছে, কনজাম্পশন ইনক্ৰিজ হলে প্ৰাইভেট ইনভেষ্টমেন্ট আহিব. সো পাব্লিক এক্সপেন্ডিচাৰ উইল হ্যাভ এ ক্ৰাউডিং ইন ইফেক্ট. Economic crowding in effect kore, and that will be the stimulus for growth and multiplier effect across touching all the sectors. Tarupuri is India Awas Yojana, sorry, Prime Minister Awas Yojana, hetu to 60% increase korise. Housing sector eta enokwa sector jitu protecto sector ke touch kore. গতিকে হেতু এটা multiplier effect থাকে. So it creates assets, at the same time it creates employment, and it leads to further increase in consumption demand. So that is a positive vibes, I mean positive force that will be released because of this concentration. Aru state government dibo 50 years interest free loan, kintu that is tied to capital expenditure, not revenue expenditure. So a gute bostur intention is very clear that we will remain growth oriented and we will remain the fastest growing economy in the world for quite some time to come. Bitupon Mozambique. একচুৱেলি আমাৰ যোনটো চিনাৰিও আছিলে মানে 2012-13 যোনটো সময় কি হয়, আমাৰ যোনটো কেপিটেল ফৰ্মেশ্যন যোনটো আমাৰ বা ইনভেষ্টমেণ্ট বুলি কওঁ, ইনভেষ্টমেণ্ট এজ এ পাৰ্চেণ্টেজ অফ জিডিপি বহুত ভাল অৱস্থা আছিলে. কিন্তু তাৰপিছত সেইটো সময়ত মনমোহন সিং গভৰ্ণমেণ্ট যোনটো আছিলে, তাৰপিছত কি হয়, তাৰ পৰা আমি যেতিয়া এটা দেখিছিলোঁ যে ইকনমিক গ্ৰোথ অহা নাই, কিয় কাৰণে অহা নাই. তাৰ আগৰ ইছ্যুটো হ'ল যে একচুৱেলি কিছুমান বেংকে, পাব্লিক ছেক্টৰ বেংকবিলাকৰ লোন দিছিলে কিছুমান কোম্পানীক য'ত ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' বিল' 1, আৰু ইয়াৰ কাৰণে এটা বেংকিং ক্ৰাইচিছ এটা ক্ৰিয়েট হ'ল. যোনটো বেংকিং এটা চিষ্টেমেটিক পাব্লিক ছেক্টৰ বেংকক য'ত 2014 পৰা চাগে বেংকত যেতিয়া NPA বিলাক আছিলে এৰাউণ্ড কিমান 30,000-40,000 কোটি টকা, কিন্তু সেইটো বাঢ়ি গৈ পেলাই অলমষ্ট 10-12 লাখ কৰোড়মান পাইছেগৈ. আৰু যেতিয়া আপোনাৰ যোনটো পাব্লিক ছেক্টৰ বেংকৰ যেতিয়া লোন দিব পৰা কেপাবিলিটি যেতিয়া ৰিডিউচ হৈ যায়, তেতিয়া অবভিয়াছলি আপোনাৰ যোনটো আপোনাৰ বেংকৰ এগ্ৰেছিভনেছটো কমি যায়, আৰু বেংকৰ অবভিয়াছলি কমিলে, আৰু তাৰ কাৰণে সেইটো কাৰণে আমাৰ কণ্টিনিউছলি এটা বেংকিং যোনটো মেইন হাৰ্ট অফ দ্য ইকনমি,
বেংকিঙত আপোনাৰ হাৰ্ট হোৱাৰ লগে লগে আপোনাৰ লগে ইনভেষ্টমেণ্ট ক্লাইমেটটো চেঞ্জ হ'ল আৰু লগতে এনেকুৱা হৈছে কিছুমান লাৰ্জ কৰ্পৰেট ডিফল্ট কৰিছে যেনেকৈ অনিল আম্বানীৰ বহুতখিনি ভূষণ ষ্টীল হওক আৰু সেই বস্তু যোনটো এটা নেক্সট আছে বৰ বেয়া প্ৰব্লেম ক্ৰিয়েট কৰিলে তাৰ কাৰণে কিন্তু লাষ্ট 2 বছৰ আগতে বাজেটত এটা বেড বেংক কনচেপ্টটোৰ ওপৰত ক্ৰিয়েট কৰা হৈছে কিন্তু এই বস্তুটো এতিয়া বহুত মানে যোনখিনি ডাৰ্টি এছেট বুলি কয় সেইখিনি অলমষ্ট টু চাম এক্সটেণ্ট ক্লিন আপ হৈছে পাব্লিক ছেক্টৰ বেংকৰ তো এতিয়া মানে কি হয় বটমটো আমি দেখিছোঁ মানে যোনটো ইনভেষ্টমেণ্ট ক্লাইমেটৰ যোনটো বটমটো আমি দেখিলোঁ এজ এ পাৰ্চেণ্ট অফ জিডিপি নাম্বাৰ অফ ফিগাৰটো গ্ৰ' কৰি আছে ইট ৱাজ এৰাউণ্ড 28.5 মান আমি বটম টেষ্ট কৰিছোঁ আৰু পচিবলি যদি আমি এইটো কেনেবাকৈ 34-35 ৰেঞ্জত পাই যায়গৈ আমাৰ ইনভেষ্টমেণ্ট এজ এ পাৰ্চেণ্ট অফ জিডিপি আৰু ইফালে কনজামশ্যন ষ্টৰিটো চলি আছে কাৰণ বেকবনটো ইনভেষ্টমেণ্টটো বহুত ষ্ট্ৰং হয় কাৰণ গভৰ্ণমেণ্টে নিজৰ বাজেট এক্সপেণ্ডিচাৰ কিমান সদায় কেপিটেল পুছ কৰি থাকিব ইফালে যদি প্ৰাইভেট ইনভেষ্টমেণ্টখিনি পিক আপ হয় তো সেইটো এটা ইম্পৰ্টেণ্ট আৰু এটা কি হয় যেতিয়া আপোনাৰ এনেকুৱা এজন চিটুৱেশ্যন চলি আছে মাজত ডিমনিটাইজেশ্যন আহোঁতে অলপ হাৰ্ড হ'ল অবভিয়াছলি ইনফৰ্মেল ইকনমিক ডিষ্টাৰ্বেঞ্চ হ'ল বা GST আহোঁতে পটককৈ অলপ ডিষ্টাৰ্বেঞ্চেছ হ'ল তাৰপিছত কভিড আহি পেলাই কিন্তু এটা চিনাৰিঅ' কি হ'ল কভিডত এটা বস্তু কওঁ ব্লেছিং এণ্ড ডিছগাইজ টাইপ হৈ গ'ল বহুতে কয় কভিডে ইণ্ডিয়াত বহুত কিন্তু শিকালে বহুত বস্তু শিকালে ইন দ্য চেন্স মানে বিভিন্ন কোম্পানীৰ ক্ষেত্ৰত যেনেকৈ আপোনাৰ ফাৰ্মাচিউটিকেল ছেক্টৰ আমি কওঁ যে ইণ্ডিয়া ইজ দ্য ফাৰ্মাচী অফ দ্য ৱৰ্ল্ড কিন্তু লাষ্টত দেখিলোঁ দেখোন গোটেই ছাপ্লাই চেইন ইজ ইন দ্য কণ্ট্ৰল অফ চাইনা তো সেনেকৈ দেখিলোঁ আমাৰ অট'মোবাইলৰ ক্ষেত্ৰত দেখিলোঁ গাড়ীখন বনাবলৈ যাওঁতে দেখোন ছেমি কণ্ডাক্টৰ দেখোন আমাৰ যদি টাইৱান আৰু চাইনাই নিদিয়ে তেতিয়াতো আমাৰ বহুত প্ৰব্লেম হ'ব তো তাতো এনেকৈ আপোনাৰ দেখিব ওচৰে পাজৰে বহুতখিনি আপুনি শ্বপত দেখিব মাৰুতিৰ গাড়ী নাই 2-3খন গাড়ী থৈ দিছে এনেকৈ চলি আছিলে তো অট'মোবাইলৰ প্ৰব্লেম বিভিন্ন যোনখিনি প্ৰব্লেম হয় তেতিয়া গভৰ্ণমেণ্ট হেজ একচুৱেলি টেকেন ইন টু ষ্ট্ৰং একশ্যন যোনটো PLI বুলি কয় পাৰফৰ্মেঞ্চ লিংক ইনচেণ্টিভ কিছুমান প্ৰডাকশ্যন লিংক ইনচেণ্টিভ ষ্টাৰ্ট কৰিলে ভালেখিনি ৰেছপন্সেছ পালে 14-15টা ছেক্টৰত আৰু ই পৰা লাহে লাহে ইম্প্ৰুভমেণ্ট আৰম্ভ হৈ গ'ল আৰু মই সদায় কওঁ যে কভিডত ভাৰতে বহুত শিকিলে কাৰণ আমাৰ লুফ'জবিলাক ৰিয়েলাইজ কৰিছে কি লুফ চাওক যেতিয়ালৈকে আপোনাৰ এটা বেমাৰ গাত হৈ আছে কিন্তু বেমাৰটো যেতিয়া পটককৈ এটেক নকৰে আপুনি গম নাপায় এবাৰ ধৰিলেহে যে ডক্টৰৰ ওচৰত গ'লে মোৰটো এইটো বেমাৰ হৈ আছিলে তো সেনেকুৱা কিছুমান বস্তু ধৰা নপৰে কিন্তু যেতিয়া ধৰিলে কিন্তু সেই ক্ষেত্ৰত গভৰ্ণমেণ্টৰ যিখিনি ষ্টেপ লৈ আছে যেনেকৈ ফাইট বেক কৰি আছে আৰু যেতিয়া চাইনাত যেনেকৈ চাওক চাইনিজ ইকনমি এতিয়াও কভিডৰ পৰা ৰিকভাৰ কৰিবই পৰা নাই চাইনা এজ এ কাণ্ট্ৰি আৰু চাইনাৰ ইকনমি অলছ' শ্লাইডিং মাজতে চাইনাৰ এনেকুৱা ধৰণৰ হৈছিলে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটি অলমষ্ট শ্লাইডিং মাজতেতো আপোনাৰ টেছলাৰ গাড়ী বন্ধ প্ৰডাকশ্যন কৰি দিব লগা হৈছিলে এপেলৰ প্ৰডাকশ্যন নোহোৱা হৈছিলে তেওঁলোকৰ ইলেক্ট্ৰিচিটি নাই কিছুমান চিটি এই বাজেটত মানে আমাৰ দেশৰ যিটো আমাৰ আন্তঃগাঁথনিৰ লগতে হয় এই ক্ষেত্ৰত কি হৈছে লাহে লাহে ইণ্ডিয়াৰ কম্পিটিটিভনেছ বাঢ়িছে গোটেই চাউথ ইষ্ট এছিয়া যোনটো ইনভেষ্টমেণ্ট ক্লাইমেটটো চেঞ্জ হৈছে আৰু ইণ্ডিয়াৰ কম্পিটিটিভনেছটো অলপ অবভিয়াছলি বাঢ়িব আৰু এই যোনটো চিনাৰিটো হৈছে লাহে লাহে বটমিঙত আপুনি ইনভেষ্টমেণ্ট দেখিছে আৰু ইয়াৰ পৰা যদি পিক আপ হয় আৰু ছাৰে যেনেকৈ কৈছে কনজামশ্যন এক্সপেণ্ডিচাৰ যোনটো অবভিয়াছলি ৰুৰেলৰ ক্ষেত্ৰতো পুজ কাৰণ ৰুৰেলৰ ক্ষেত্ৰত যদি লাহে লাহে গ্ৰীণ শ্বুট দেখিছোঁ তো তেতিয়া অবভিয়াছলি আমি যোনটো 6.5 বহুত প্ৰেক্টিকেল 6.5 ৰিয়েল জিডিপি আৰু 10.5 বা 11 টাইপ নমিনেল জিডিপি বহুত প্ৰেক্টিকেল কাৰণ আগতে আমি 14.5 15 পইণ্ট চামথিং এৰাউণ্ড আমি নমিনেল জিডিপি গ্ৰোথ কৰিছিলোঁ কিন্তু ষ্টাৰ্ট অফ বেছ এফেক্ট বুলি ক'ব পাৰে চ' এতিয়া যোনটো গ্ৰোথ হ'ব মোৰ মতে গ্ৰোথটো ষ্ট্ৰং হ'ব মাজতে ধৰক বহুতে ক'ব ইলেকশ্যন আহিছে অলপ বেলেগ বাজেট হ'ব বাট ষ্টিল লাষ্ট 3 বছৰ কিন্তু উত্তৰ প্ৰদেশত ইলেকশ্যন থকাৰ মাজতো কিন্তু পপুলিষ্ট বাজেট টাইপ পোৱা নাই লাষ্ট ইয়েৰ বাজেটখন মাজতো পপুলিষ্ট বাজেট পোৱা নাই পিয়ৰ ৰিফৰ্ম অৰিয়েণ্টেড চাওক সকলো বস্তু সুখী কৰিবলৈ পচিবল নহয় কাৰণ আপুনি যেতিয়া ৰেভিনিউ এজামশ্যন কৰে ৰেভিনিউ এজিউম কৰোঁতে চাওক লাষ্ট ইয়েৰ বাজেটখন আছিলে 39.5 লাখ ক্ৰ'ৰ তাৰ পৰা আপুনি বঢ়াই 5 লাখ কোটি টকা বঢ়ালে আৰু 5 লাখ কোটি টকা বঢ়াওঁতে আপুনি তাতে 2.5 লাখ কোটি টকা এডিশ্যন কৰিলে আপুনি কেপিটেল এক্সপেণ্ডিচাৰ হ'ব তো আপুনি সেইখিনি পইচালৈ চব জেগাত আপুনি কৰিব নোৱাৰে আৰু কিছুমান আনপ্ৰডাক্টিভ এক্সপেণ্ডিচাৰ কেতিয়াবা কাট ডাউন কৰিব লাগিব আপুনি সদায় ফ্ৰী বি দি পেলাই বা সেনেকুৱা ধৰণৰ চিষ্টেম লৈ পেলাই দেশখনত আপুনি প্ৰডাক্টিভ আপুনি কৰিব নোৱাৰে কিছুমান ক্ষেত্ৰত কাট ডাউন হৈছে আৰু সেইখিনি হ'ব কাৰণ আপোনাৰ চব বস্তু কৰিব নোৱাৰে আপোনাক যদি কম 100 টকাত আমাক দিছোঁ আৰু বোলে ঘৰত মাংস আনিব মাছো আনিব চব আনো চব বস্তু কৰিব নোৱাৰে কিন্তু তাৰ মাজতে আপুনি যিখিনি মিলাই জুলাই যেনেকৈ কৰিছে আৰু তাত গ্ৰোথ আনিছে আৰু সেই ক্ষেত্ৰত অবভিয়াছলি কমেণ্ডেবল আৰু মই এক্সপেক্ট কৰোঁ যেনে ছাৰে কৈছে আৰু মই এক্সপেক্ট কৰোঁ বেছি বেটাৰ হ'ব গ'য়িং ফৰৱাৰ্ড ধন্যবাদ 5-9% টাইপ আমি গ্ৰোথ গান দেখাম হয় ধন্যবাদ জনাইছোঁ বিতুপন মজুমদাৰ মই শিশিৰ দেৱ কলিতাক সুধিব কৈছোঁ এই জিডিপিৰ ক্ষেত্ৰত আপোনাৰ মন্তব্য কি সেইটোতো ধৰক যিকোনো এটা বস্তু আপোনাৰ যেতিয়া দিন গৈ থাকিব বাঢ়ি থাকিব এইটো ছাৰে যিখিনি কথা ক'লে যে কনজামশ্যনটো বাঢ়িব লাগিব কনজামশ্যনটো বাঢ়িব আৰু ৰুৰেল কনজামশ্যনটো মানে আমাৰ যিহেতু গোটেই ইকনমিটো ৰুৰেল বেছড ইকনমি
মানে আগতে ঘটনাটো এনেকুৱা হৈছিলে যে আমি আৰবান এৰিয়াত অকণমান ষ্ট্ৰেছটো আমাৰ বেছি আছিলে সেইটো কাৰণে কেতিয়াবা হয়তো কিছুমান বাজেটত গ্ৰোথটো অকণমান ষ্টেগনেণ্ট হৈছিলে কিন্তু যেতিয়া আপোনাৰ এই কথাটো বুজি পোৱা গ'ল ধৰক নীতি আয়োগেও এইটো ক্ষেত্ৰত অকণমান তেওঁলোকে ভাল কাম কৰি থকা বুলিয়ে ক'ব লাগিব মানে যিটো কোৰ ইছ্যু আপোনাৰ কোৰ হৈছে আমাৰ মানে গ্ৰামাঞ্চলৰ অৰ্থনীতিটোক আপুনি যেতিয়া এটা স্তৰলৈকে আনিব সি ডেফিনেটলি আপোনাক ফৰ্মেল ইকনমিত আপোনাক বুষ্ট আপ কৰিব সেইটো কাৰণে এতিয়া এবাৰ ধৰক এগ্ৰিকালচাৰেল ষ্টাৰ্টআপ বুলি এটা নতুন কনচেপ্ট এটা কথা কৈছে মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে সেই কথাষাৰ কৈছে এতিয়া তাৰ লগত ধৰক কেন্দ্ৰীয় বাজেটখনৰ লগত আমি ৰাজ্যখনৰ কথাটো যদি মানে আমি চিন্তা কৰোঁ আমাৰ ৰাজ্যখনৰ ক্ষেত্ৰত ধৰক এই বস্তুটো সাংঘাতিক গুৰুত্বপূৰ্ণ কৃষি যিটো বা ৰুৰেল যিটো ইকনমি বুষ্ট আপ কৰাৰ ক্ষেত্ৰত নট অনলি আপোনাৰ এগ্ৰিকালচাৰেল আপোনাৰ টুৰিজিমৰ কথা ক'ব পাৰে ৰুৰেল টুৰিজিমৰ কথা ক'ব পাৰে বা তেনেকুৱা বিভিন্ন কথা ক'ব পাৰে আপুনি আৰু এটা কথা কৈছিলে যে যিটো এক্সপৰ্ট ইম্পৰ্টৰ আমাৰ যিটো সামঞ্জস্যটো নাইকিয়া মানে নাই আৰু মানে 4টা চকাৰ জিডিপিৰ যিটো ভাৰসাম্য ৰাখিবৰ কাৰণে এক্সপৰ্ট ইম্পৰ্টে যিটো কণ্ট্ৰিবিউশ্যন কৰিব লাগে সেই কণ্ট্ৰিবিউশ্যনটো আমাৰ দেশত তেনেকৈ নাই ধৰক সেইটোৰ ক্ষেত্ৰতো বিতুপনে কোৱাৰ নিচিনাকৈ কোভিডে আমাক যথেষ্ট শিক্ষা দিলে আৰু শিক্ষাখিনি চৰকাৰে গ্ৰহণ কৰিছে PLI স্কিমটো এতিয়া শুনিছোঁ বিভিন্ন আৰু 16টা নে 17টা সেক্টৰ দিছে নেকি বিতুপন PLI স্কিমটো এতিয়ালৈকে বাঢ়ি গৈ আছে সেইদিনাখনো শুনিছিলোঁ কিবা এটা বিত্তমন্ত্ৰী কিবা এটা প্ৰেছ মিট এটাত শুনিছিলোঁ আৰু 6টা-7টা সেক্টৰত তেওঁলোকে কৰিম বুলি কৈছে মানে এইটো সঁচাকৈ কমেণ্ডেবল PLI যিটো তেওঁলোকে কৰিছে আল্টিমেটলি সেই বস্তুটোৱে আপোনাক এক্সপৰ্ট ইম্পৰ্টৰ যিটো আমাৰ এটা ডেফিচিট আছে সেই ডেফিচিটটো পূৰণ কৰাত কিন্তু যথেষ্ট সহায় কৰিব হয় ধন্যবাদ জনাইছোঁ শ্ৰী দেৱ কলিতা এইখিনিতে আমাৰ দৰ্শকসকলক এটা কথা জনাব খুজিছোঁ যে যিসকল মানুহে আটাইতকৈ বেছি কষ্ট কৰে মানে যিসকল মধ্যবিত্ত সেই মধ্যবিত্তৰ বাবে এইবাৰ হেনো ভাল খবৰ 7 লাখলৈকে যাৰ বাৰ্ষিক আয় তেওঁলোকে এতিয়াৰ পৰা কোনো কৰ দিব নালাগে 7 লাখলৈকে বঢ়াই দিয়া হৈছে বাৰ্ষিক আয়ৰ যিটো কৰৰ কথাটো গতিকে এই সম্পৰ্কে আমি আলোচনা কৰিব খুজিছোঁ ইনকাম টেক্সৰ যিটো বিষয় মই প্ৰথমেই যাব খুজিছোঁ আমাৰ মাজত উপস্থিত থকা ইনকাম টেক্সৰ যি উপ কৰ আয়ুক্ত তেখেতলৈ সুমিত পুৰকায়স্থ আপুনি অলপ কওকচোন এই যিটো টেক্সৰ ক্ষেত্ৰত যিটো আমাৰ মানে মধ্যবিত্তৰ কাৰণে ভাল খবৰ সেই খবৰখিনি অকণমান জনাওকচোন একচুৱেলি 7 লাখলৈকে কোনো টেক্স দিব নালাগে হয় আৰু টেক্সৰ যিটো ৰেট হৈছে সেইটোও কম কৰি দিয়া হৈছে হয় সো আমালোকে যদি চাওঁ যে 15 লাখৰ ওপৰত যাৰ ইনকাম আছে তাৰ যাই পেলাই 30% ৰেটত দিব লগা হৈ আছে হয় তাৰ তলতে ইনকাম থাকিলে 20% So 15% দিব লাগিব 12 lakhs লৈকে ইনকাম হলে মানে মান্থলি 1 lakh rupees যদি ইনকাম হয় তেনেহলে maximum 15% ৰেটত আপুনি পৰি আছে so it is going to have a very good effect on the middle class I will say even to the higher middle class considering that 15 lakhs is the income I will take that one as a higher middle class so up to 15 lakhs they will have a good chunk of money to spend for their well being Number 1. Number 2, earlier there was a system of Sarajetu Koche, ATC. What was there? There was a restriction on investment, I will say, that you have to invest in these sorts of schemes. Now you have a freedom to invest wherever you like. You can invest in any share, you can invest in any share, any debenture or any government security or non-government security as per your liking. Earlier, if you save, then only you can enjoy this benefit. Now what is happening? You are getting a threshold limit of 7 lakhs in which you are not required to forcefully save anything. If required, you can spend the whole money and you can enjoy your life. Earlier, to savings was forceful. So that is not there. So the young people will love this budget, I will say. They will love that budget because they don't have that much of responsibility or savings is not required. They will enjoy their life. চাকৰিজীৱী সকলৰ কাৰণে কেনেকুৱা হ'ব সবৰ কাৰণে এটো হ'ব কাৰণ যিবিলাক ইয়াং লৰা ছোৱালী যিবিলাক চাকৰিত সোমাই আছে হিয়তেও চাব যে এতিয়া সেভিংস টু ইমান ইম্পৰ্টেন্স নহয় লেট us enjoy our life. Even those who are old age, they will also find it easy because they need not have to forcefully save. এতিয়া ধৰি লওক মই ৰিটায়াৰ্ড কৰি লৈছো মোৰ যিখিনি লায়াবিলিটি আছিল সব হৈ গৈছে after that if there is a ATC then I am forced to save something for ATC. I am forced to save something in the form of any other things. Now since this is a flat rate
I can simply say that I am not going to save. Whatever I am earning, I am going to spend it. So that is a very good thing. ডক্টৰ গৌতম মজুমদাৰ আপুনি কি ক'ব খোজে এই ক্ষেত্ৰত আৰু লগতে মই আপোনাক এটা জনাব খোজো আপুনিও এগৰাকী হয়তো অৱসৰপ্ৰাপ্ত হেৰি পেঞ্চনাৰ হ'ব পাৰে গতিকে পেঞ্চনাৰ যদি হয় পেঞ্চনাৰ সকলৰ কাৰণেও বেনিফিট হয়তো এই বাজেটত দিছে আপুনি অকমান তাৰমানে মই ফ্ৰেঙ্কলি কৈছো মই ক্যালকুলেশন এতিয়া কৰা নাই ধৰক 15 লাখ টকা মোৰ মাহিলী দৰমহা বছৰি দৰমহা 15 লাখ মই 1.5 লাখ টকা 80 সিট পাওঁ আৰু 50,000 মই এনপিএছ থলে পাওঁ 2 লাখ টকা মোৰ তাৰ গল মানে ইন্টাৰেষ্ট ৰেট মোৰ হাউচিং লোন আছে ইন্টাৰেষ্ট মই 2 লাখ পালো 4 লাখ হল মোৰ হেলথ ইন্সুৰেন্স আছে মোৰ মা মোৰ লগত আছে 50,000 তাত পালো 4,50,000 স্ট্যান্ডার্ড ডিডাকশন 50,000 5 লাখ 15 লাখৰ পৰা 5 লাখ গৈ 10 লাখ 10 লাখত মই 20% ট্যাক্স টু দিম তাকো 5 লাখৰ মানে 1 লাখ 2 লাখ ৰেহাই পাব মানে 5 লাখৰ পৰা 10 লাখৰ ভিতৰত 5 লাখ মই 20% 1 লাখ টকা দিলো আৰু হিপালে 12,500 1,12,050 নতুন ৰেজিমটোত মই শিওৰ নহয় যে মই সেইখিনি দিলে হ'ব নে বাঢ়ি যাব একচুয়াল ক্যালকুলেশন কৰা নাই মানে যাৰে মানে এক্সামিনেশন আগতে বেছিকে লাভ আছিল তেওঁলোকে কিন্তু বেনিফিট নহব কিন্তু মই জানো যে যদি ট্ৰান্সপাৰেন্সি আনিব লগা হয় কমপ্লায়েন্স বঢ়াব লগিয়া হয় লুফলস বিলাক মাৰিব লাগিব এই নতুন ৰেজিমটোৱে দ্যাট ইজ দা ফিউচাৰ ৰেজিম কিন্তু এজ অফ নাও মানে এতিয়াও কিমান মানুহে কৰিছে যোৱা বছৰ অহাৰ পিছত খুব কম মানুহে নতুন সিস্টেমটো অফ কৰিছে এইবাৰ আশা কৰা হৈছে হয়তো young people particularly they have not started saving aru saving encourage koratu ki amar government eta deliberate policy asile kan amar manuhe save kot kore fixed deposit hoy hun kine mati kine কিন্তু ক্যাপিটাল মার্কেটত তো হেৰি নকৰিছিল মানে এটো এতিয়া যেটো আনিছে জিবিলাক ইনসেন্টিভস দিছিলে রিবেটৰ তাৰ পারপাস ওয়াজ টু মোটিভেট পিপল আননোইংলি to save for the capital market হেকাৰণে ELSS fund mutual fund or tax saving fund এটো সিধা ক্যাপিটাল মার্কেটলৈ যায় এটো যেটো নাইকিয়া কৰিছে এটো ভাল হৈছে নে বেয়া হৈছে সেভিংছৰ কথাটো হেতুৱে মানে young people if they are spendthrift don't think about the future then obviously it's bad because saving is a virtue saving virtue because saving more nijor karone ভাল and adds to the productive capacity because it gets converted নহলে save যদি নকৰে সবি যদি খৰচে কৰে ক্যাপিটাল আহিব কৰ পৰা আৰু এটা পেনশনাৰ সকলৰ কাৰণে এটা যেটো ডিপোজিটৰ এটা নতুন সুবিধা দিয়া বুলি শুনিছো 30 লাখ লৈকে আপোনাৰ যেটো ইনভেষ্টমেন্টৰ হেতু এটা হেতু বেছ ভাল খবৰ মানে আগতে 15 লাখ আছিল মোষ্টলি এটা ডাবল কৰি দিলে নহলে ট্যাক্সৰ কথাটো সাৰে যেটো কথা কলে 15 লাখ টকা ইনকাম কৰা মানুহ এজনৰ নতুন ৰেজিমত কিন্তু ট্যাক্স সেভিংস উইল বি অনলি 45,000 isn't it sir অকল হেৰিটো দিব স্ট্যান্ডার্ড ডিডাকশন জবৰ দিয়া নাছিল নতুন ৰেজিমত এবাৰ নতুন ৰেজিমত উইল বি সেভিং অনলি 45,000 কম্পেয়াৰ টু দা আৰ্লিয়াৰ ৰেজিম ডাবল ৰেজিম বিতুপন মজুমদাৰ আপুনি কিবা ক'ব খুজিব নেকি ট্যাক্সৰ যে নতুন এই মই নতুন ৰিজিমটো যদি আপুনি কয় কমপ্লায়েন্সেস বিলাক নুচুজ বিলাক নোৱা হয় তেতিয়া ভালেই হ'ব আৰু এটা বস্তু মই কিমান দূৰ সত্যম ক'ব নোৱাৰো কিন্তু মোৰ এটা ভাব ধাৰণা এনেকুৱা ধৰণৰ যে 7 লাখলৈকে যেতিয়া কয় যে আপুনি ট্যাক্স দিব নালাগে মবি ফাইলিং আৰম্ভ হ'ব মবি কাৰণ ট্যাক্স বেছৰ ক্ষেত্ৰত এটলিষ্ট মানুহে ফাইল কৰাটো আৰম্ভ কৰিব কাৰণ বহুতে কি হয় ট্যাক্স ফাইলিং কৰিবলৈ নিবিচাৰে হৈছে আৰু ইণ্ডিয়াৰ ট্যাক্স টু জিডিপি ৰেচিঅ' এটা ডাঙৰ প্ৰব্লেম আৰু চাওক এটা ইণ্ডিয়াৰ আপুনি 7 কৈছে চাগে 8 crore মানে মানুহে ট্যাক্স ফাইল কৰে ইণ্ডিয়াৰ আৰু আউট অফ দিস আপোনাৰ ধৰি লওক ইণ্ডিয়াৰ পপুলেশ্যন 130 crore তাৰ 40% এমপ্লয়েড ধৰি লওক 70 কোটি মানৰ ভিতৰত অকন 8 কোটি 9 কোটি মানুহে 8 কোটি মানুহে আপোনাৰ কৰে কি বুলি কয় ফাইলিং কৰে হয় সো যিমানখিনি কমপ্লায়েন্স খিনি ইজি হৈ যায় প্ৰবাবলি হেতু এটা পজিটিভ ৱেট আমি চাব পাৰো কাৰণ ট্যাক্স বেছটো বাঢ়িলে অবভিয়াসলি আমাৰ কাৰণে ভাল কাৰণ যিমানখিনি আমাৰ কালেকশন ভালদৰে স্মুথলি হৈ থাকে তেতিয়া আমাৰ এখিনি নেক্সট এক্সপেন্ডিচাৰ যোনখিনি আমি কথা কৈছো গ্ৰোথ ওৰিয়েন্টেড কাৰণ লাগে তো হেতু ৱেট ভাল কিন্তু আমাৰ এতিয়াও কম গোইং ফৰৱাৰ্ড মেবি বেছ বাঢ়ে চাগে বাঢ়িলে ভাল হ'ব মই এতিয়াও ইমান সাৰ্টেন নহয় বা ইমান ক্লিয়াৰ নহয় কিন্তু hopeful that way no I can add to this one our cost of collection our যেটো cost of collection it is only 0.64% as on 18-19 data recent data I don't have so cost of collection is very less in income tax that is also a issue ঠিক আছে ধন্যবাদ জনাইছো আমি ইনকাম ট্যাক্সৰ যেটো বিষয় সেই বিষয়টো আমি জানিব পাৰিলো যে আমাৰ যি মধ্যবিত্ত আছে মধ্যবিত্ত সকলৰ লগতে চাকৰিজীৱী হয় আমাৰ ডিসপোজেবল ইনকাম একচুয়ালি বাঢ়ে যেনেকৈ ট্যাক্স আপোনাৰ যোনটো যদি আপোনাৰ ৰেটটো কমায়ো 7 লাখ ট্যাক্স দিব নালাগে লগতে আপোনাৰ ডিসপোজেবল ইনকাম এটা যোনটো আহি যায় আৰু ডিসপোজেবল ইনকামৰ আপোনাৰ কনজাম্পচন ষ্টৰিটো ভাল হ'ব তো দ্যাট ৱে ইজ গুড হেফালৰ আমি চাব কিন্তু মই জিএসটি আপোনাৰ ইনকাম ট্যাক্স ফাইলিং বিলাকো বাঢ়িছে হয় মানে যেহেতু দুটা বস্তু লিংক হৈ গৈছে আপোনাৰ তাৰমানে আগতে যিখিনি আনঅৰ্গানাইজ সেক্টৰৰ ব্যৱসায় কৰা মানুহ আছিলে
এতিয়া জিএছটি যদি তেওঁলোকে নিজকে এনৰোল নকৰায় তেওঁলোকে ব্যৱসায় কৰিবই নোৱাৰে নাপায় ট্ৰেডাৰ্ছবিলাকেতো বহুত প্ৰব্লেম হ'ব বা ছাৰ্ভিচ ছেক্টৰতো আপুনি কৰিবই নোৱাৰিব হয় গতিকে আমি এই ক্ষেত্ৰত দেখা পাইছোঁ যে যিটো কৰৰ ক্ষেত্ৰত যথেষ্ট সুবিধা আনি দিছে এই বাজেটত আৰু এতিয়া আমি আহিব খুজিছোঁ কৃষি খণ্ডলৈ কৃষি আৰু তাৰ যি লগত যিকেইটা খণ্ড আছে ধৰক এনিমেল হাজবেণ্ড্ৰি বা ফিচাৰিজ হওক মিনৰ ক্ষেত্ৰতে হওক এই ক্ষেত্ৰতো এটা নতুন সম্ভাৱনা কঢ়িয়াই আনিছে এই বাজেটে আৰু লগতে এগ্ৰিকালচাৰ ষ্টাৰ্টআপৰ কথা আপুনি উল্লেখ কৰিছিলে শিশিৰ দেৱ কলিতাই গতিকে এই ক্ষেত্ৰতো নতুন নতুন তেওঁলোকে আঁচনি ল'ব খুজিছে গতিকে এই ক্ষেত্ৰত আপোনালোকে কৃষি ক্ষেত্ৰৰ ওপৰত বিশেষকৈ এই বাজেটত আপুনি কি আছে বুলি ভাবে কৃষকৰ বাবে কি ভাল খবৰ মই ধৰক অসমৰ পক্ষপাততে কথাখিনি কওঁ বাজেটখন যদিও কেন্দ্ৰীয় বাজেট আল্টিমেটলি ইয়াৰ পাৰ্কুলেশ্যনটো আহি পেলাই অসমৰ প্ৰেক্ষাপটত ক'লে ভাল অসমৰ প্ৰেক্ষাপততে কৈছোঁ অসমত যদি আপুনি চাব যায় ধৰক তেনেকুৱা ইণ্ডাষ্ট্ৰি আমাৰ নাই যথেষ্ট তাকৰ ইণ্ডাষ্ট্ৰি আমি যেতিয়া যোৱা 2020 চনত কোভিড হৈছিলে কোভিড হওঁতে MSMEত যেতিয়া আপোনাৰ ক্ৰেডিট গেৰাণ্টেড স্কিমটো চৰকাৰে লঞ্চ কৰিছিলে তেতিয়া এটা পৰ্যায়ত ময়ো আছিলোঁ সেই মানে MSMEৰ পৰা অসমৰ যিখিনি MSME ৰেজিষ্টাৰ্ড আছিলে তেওঁলোকে ডেটাখিনি চৰকাৰলৈ পঠোৱাত একেবাৰে নগণ্য মানে আমাৰ মানুহে কথাবোৰ নাজানে MSMEত যদি আপুনি উদ্যম আধাৰ নম্বৰটো ল'লে আপুনি কি কি সুবিধা পাব পাৰে সেই বিষয়ে মানুহবিলাক সচেতনতা নাই একেবাৰে নাই বা কোনোবাই যদি আগতে MSMEত কৰি পেলাই কিবা এটা উদ্যোগ স্থাপন কৰিছিলেও পৰৱৰ্তী সময়ত উদ্যোগটো মাৰা গ'ল বা উদ্যোগটো তেওঁলোকে কাৰ্যক্ষম কৰিব পৰা নাই কিন্তু তেওঁলোকে যদি সেই সময়ত MSMEক হয়তো এপ্ৰ'চ কৰাহেঁতেন MSME হয়তো আকৌ কাৰ্যক্ষম কৰাত তেওঁলোকক সহায় কৰিলেহেঁতেন আমি বহুত লাগি মেলি পেলাই বহুত উদ্যোগ তেনেকৈ হেৰি কৰিলোঁ গতিকে তাতে যদি আপুনি চাবলৈ যায় আমাৰ অসমৰ প্ৰেক্ষাপটত আমাক আমাক বুষ্টাপটো দিব অকল আমাৰ ৰুৰেল ইকনমিয়ে মানে ৰুৰেল ইকনমি বুলি ক'লে কৃষিটোতো আছে কৃষিৰ লগত এনচিলাৰী বহুত বহুত থাকিব এতিয়া আপুনি যদি এখন আদৰ্শ এখন কৃষি পাম খোলে তাত আপুনি টুৰিজিমটো ডেভেলপ কৰিব পাৰে মানুহ আহিব বাহিৰৰ পৰা তেওঁলোকে অকল কৃষি আমাৰ কি কি শস্য উৎপাদন হৈছে সেইটোৱে নাচাব কৃষিখন মানে গাঁও এখনত থাকি পেলাই কৃষি পথাৰ ৰাতি থাকি পেলাই মাঘ বিহুৰ দিনাখন ভেলাঘৰটো জ্বলাই পেলাই সেইটোক আপুনি টুৰিজিম হিচাপে আপুনি লৈ যাব পাৰে নহয় মানে কেনেকুৱা ধৰণৰ মানে পইচা আহিব মানে কি ধৰণৰ পইচা বাহিৰৰ দেশবিলাকত সেইবিলাক কমন কথা আপোনাৰ তেওঁলোকে সেইবিলাক কাম কৰিয়ে থাকে আপোনাৰ গতিকে সেই ক্ষেত্ৰটোত অকণমান মোৰ হিচাপত ৰাজ্য চৰকাৰৰ অকণমান কৰণীয় থাকিব কি ধৰণে তেওঁলোকে এই বস্তুটো বুষ্টাপ কৰে কিয়নো আমাৰ ইয়াতে আপুনি ছাৰে কোৱাৰ নিচিনাকে আপুনি ৰুৰেল ইকনমিটোক আপুনি বুষ্টাপ কৰিবই লাগিব মই এটা উল্টাকে ভাবি আছো কওকচোন ৰুৰেল ইকনমিক ডেভেলপমেণ্টৰ কাৰণে মানে কেনেকুৱা ধৰণৰ হৈছেগে আমাৰ অসমত মেইন ডাঙৰ প্ৰব্লেম কি হয় ব্ৰেইন ড্ৰেইন হয় আমাৰ ল'ৰা ছোৱালী আমি অসম গৈ থাকোঁ কিন্তু মেক্সিমাম ল'ৰা ছোৱালী বাহিৰতে গুচি যাব লগা হয় এখন আমিও গুচি গৈছিলোঁ আকৌ ঘূৰি আহিছোঁ ধৰি লওক অপৰচুনিটিৰ কাৰণে তো ইয়াত যদি মই পঢ়িলোঁ ধৰি লওক মই এতিয়া শিক্ষাৰ ক্ষেত্ৰত বহুতখিনি ক্ষেত্ৰত ধৰি লওক আপুনি কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত আমাৰ ইয়াত যদি আমি কালি পঢ়িবলৈ মই স্মল স্পেচিয়েল ইকনমিক জোন টাইপ কৰিলোঁ ধৰি লওক স্পেচিয়েল ইকনমিক কোম্পানী মাতিলোঁ বাৰু আহিলে আমাৰ চাকৰি দিব ল'ৰা ছোৱালী ক'ত পাব এখন IIT বা IIM হ'লে গোটেইখিনি নহয়গৈ তো যেনেকৈ ধৰি লওক এতিয়া বেংগলোৰতে ধৰক স্মল মিডিয়াম চাইজ কিমানখিনি ইনষ্টিটিউট আছে পুনেলৈ গুচি যায় বেংগলোৰলৈ গুচি যায় গাজিয়াবাদ গুচি যায় দিল্লীত যায় তো এটা কোম্পানী যেতিয়া চলাব লগা হয় এটা কোম্পানী চলাবৰ কাৰণে অকল এক্সপাৰ্ট বহুত নালাগে কোম্পানীত আপোনাৰ টপ মেনেজমেণ্ট মিডল মেনেজমেণ্ট চব মানুহ লাগে তো আমাৰ ল'ৰা ছোৱালীখিনি চাকৰি বিচাৰিবলৈ ক'ত যায় বাহিৰলৈ গুচি যায়গৈ আৰু ইয়াত কি হয় মানুহে কয় যে আমাৰ কোম্পানী নাই প্ৰব্লেমটো হ'ল লুফলছটো মই কেতিয়াবা দেখাওঁ যে আমাৰ এডুকেশ্যন পলিচি কেতিয়াও এডুকেশ্যন পলিচি বুলি নকওঁ মেবি আপোনাৰ সেই ক্ষেত্ৰত ইমান ফ'কাছ নাই সেই ক্ষেত্ৰত যদি ফ'কাছ হয় আপোনাৰ হিউমেন কেপিটেল এটা ক্ৰিয়েট হ'ব আৰু তেতিয়া আমি কোনোবাই ধৰি লওক ৰিকুৱেষ্ট কৰি পেলাই আপোনাৰ কোম্পানী কেইটামান আনিলে আৰু মেক্সিমাম ফ'কাছবিলাক কেনেকুৱা ধৰণৰ হয় মেক্সিমাম যিখিনি হওক গুৱাহাটীত হওক এতিয়া ধৰি লওক আমাৰ এইফালে মই অৰিজিনেল লখিমপুৰৰ বা এইফালে আপোনাৰ ডিব্ৰুগড় লখিমপুৰ যোনটো এক্সট্ৰা পাৰ্ট সেনেকুৱা জেগাত যদি আপুনি কেনেবাকৈ ইণ্ডাষ্ট্ৰী জানে আপুনি ছফ্টৱেৰ ক্ষেত্ৰত ITৰ ক্ষেত্ৰত মেক্সিমাম ল'ৰা ছোৱালী অসমৰ IT সেইবিলাক ছেক্টৰত আছে আৰু পটককৈ কোনো খেতি কৰিব নাযায় আজিকালি আহিছে বহুতখিনি ল'ৰা ছোৱালী তো সেইফালে যদি ডেভেলপমেণ্ট কেনেবাকৈ হয় সেইটোত হ'বলৈ আজি নহয় এটা যিকোনো ধৰণৰ কাম কৰিবলৈ ডিকেড লাগি যায় তো সেনেকুৱা ধৰণৰ যি চেঞ্জেছ হয় আৰু মেক্সিমাম চাউথৰ ফালে যোনখিনি হয় আমাৰ যোনখিনি মেক্সিমাম ল'ৰা ছোৱালী লাহে লাহে শ্বিফ্ট হৈছে চাউথৰ ফালে আৰু তাৰ যোনটো কালচাৰেল যোনটো এক্সচেঞ্জ হয় সেই কালচাৰেল এক্সচেঞ্জে মোৰ মতে বহুতখিনি চেঞ্জেছ আহিব বাহিৰৰ মানুহখিনি আহিলে দেখিলে তাৰপিছত দেখিলে আৰে ইয়াততো এইখিনি বস্তু অপৰচুনিটি আছে যেনেকৈ আমাৰ অফিচত এজন ল'ৰাজন আহিছিলে সি এতিয়া ছিংগাপুৰলৈ আপোনাৰ হায়দৰাবাদৰ ল'ৰা সোণা মছুৰী এক্সপৰ্ট কৰে তো সেই কানেকশ্যনটো লাহে লাহে বিল্ড আপ হয় নেমু কথা কৈ আছোঁ এতিয়া আমাৰ নেমু সকলোৱে যায় নেমু ভাল ঠিক আছে দুজনমান নেমু এক্সপৰ্ট কাম কৰিছে আমাৰ যে অসমৰ যোনটো নেমু আছে অসমৰ নেমু কি গোটেই দিল্লীৰ বজাৰখন বা ইণ্ডিয়াৰ বাহিৰৰ বাদ দিয়ক আপুনি ডুবাইলৈ পঠাব নালাগে বাকী বজাৰখন কি কেপচাৰ কৰিব নোৱাৰে
সেনেকুৱা বস্তুখিনি আমাৰ যোনখিনি ৰিচোৰ্চ আমি তেতিয়া ভালদৰে ইউটিলাইজ কৰি আমি বেনিফিট বুজি পাম আৰু আমি যেতিয়া বাহিৰৰ নৌহাওখিনি আহিব মানুহক দেখিব টুৰিজিমো তাত লগতে পেৰেলেল ডেভেলপ হ'ব মানুহখিনি ফ্ল'জ হ'ব লাগিব ফ্ল'জ কেনেকৈ আহিব মানুহটো অকল ফুৰিবলৈ নাহে লগতে আপুনি কৰ্মসংস্থান এনেকুৱা ডেভেলপ কৰক যে মানুহখিনি নলেজ এক্সচেঞ্জো বহুত হওক তো যোনটো আজিকালি বহুত কমি গৈছে আমাৰ নাই এনেকুৱা ইনষ্টিটিউট এতিয়া ক'ব গ'লে আমাৰ ভাল ইনষ্টিটিউট আছে অবভিয়াছলি আছে মজুমদাৰক মই সুধিব খুজিছোঁ ধৰক এতিয়া যিটো এগ্ৰিকালচাৰৰ কথা আহিছে এতিয়া এটা আঁচনিৰ কথা আনিছে আত্মনিৰ্ভৰ ক্লিন প্লেন প্ৰগ্ৰেম যিখনৰ অধীনত তেওঁলোকে 2200 কোটি টকা তেওঁলোকে এটা হৰ্টিকালচাৰ এই সম্পৰ্কে অলপ ক'ব নেকি যে এইটোৱে কেনেকৈ আমাৰ অসমত এইখনৰ মানে কেনেকুৱা ধৰণৰ সম্ভাৱনা এটা মানে আমাৰ ভেলু এডুকেশ্যন নাইতো মানে যিটো সুবিধা বোলে মানে particularly horticulture. Amar horticulture department separate kora hol aji bahut bochor hoy gol. Kintu tar pholoprokhot ami poa nai amar total area about 14% mostly devoted to horticulture. It is pathetic. Kan actual value addition amar basic hobo kod food grains ot nohoy tat hobo ge. Agriculture jodi rewarding hobo lekia hoy. Ete ohomot mane etia open source digital platform. Etue agriculture allied বহুত ভ্যালুয়েবল ইনফরমেশন ইনক্লুডিং ফার্টিলাইজার সয়েল কোয়ালিটি ক্রেডিট এবিলিটি সব বিলাক দিব এটিও কাম কৰিব আৰু এক্সেলাৰেটেড যেটো ফান্ডৰ ব্যৱস্থা কৰা আছে ফৰ ৰুৰাল ইউথ তাতে হি স্টার্টআপৰ কথা আছে সো হেৰিয়ে যেটো পিটন যেটো কলে এডুকেটেড লৰা কিন্তু এগ্ৰিকালচাৰত মানে জড়িত হেৰি আছে বা ইন্টারেস্ট আছে তেওঁলোকৰ কাৰণে ওপেনিং আৰম্ভ হ'ব কিন্তু এগ্ৰিকালচাৰ কিন্তু অসমৰ সমস্যাটো কি চাওক আমি বছৰে বছৰে কৈ থাকো লৰা ছোৱালীকো পঢ়ুৱা যে আমাক মানে প্ৰডাক্টিভিটি ইনক্ৰিজ কৰিব লাগে ক্ৰপ ডাইভাৰ্সিফিকেশন ক্ৰপ ইন্টেন্সিটি বঢ়াব লাগে অমুক তমুক কৰিব লাগে কিন্তু গ্ৰাউণ্ড ৰিয়েলিটি কি মেজৰিটি ফাৰ্মাৰ্ছ আৰ স্মল এণ্ড মাৰ্জিনেল তেওঁলোকক আপুনি মডাৰ্নাইজেশ্যন মডাৰ্ণ টেকনিক কেনেকৈ দিব সম্ভৱেই নহয় প্লট অফ লেণ্ড যিমান হেৰি হয় নাই মানে যিটো পৰিমাণ এতিয়া এই বাজেটখনত আৰু সেইটোতে মোৰ এটা প্ৰশ্নবোধক চিন এই বাজেটখনত কৈছে যে কোঅপাৰেটিভ মডেলটো এডপ্ট কৰিব ফৰ মাৰ্জিনেল স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছ লডেবল এফৰ্ট কোঅপাৰেশ্যনত বহুত বস্তু কৰিব পাৰি আগতেও আমাৰ কোঅপাৰেটিভ মুভমেণ্টৰ আমাৰ এক্সপিৰিয়েঞ্চ আছে দেট ৱাজ এ ফেইলাৰ টু মাই মাইণ্ড এট লিষ্ট চ' এতিয়া কি নতুন ধৰণে আৰম্ভ কৰিব অলৰেডি প্ৰাইমেৰী এগ্ৰিকালচাৰ ছ'চাইটিজ বিলাকৰ ক্ৰেডিট ছ'চাইটিজ বিলাকৰ ডেটাবেছ হেৰি আৰম্ভ কৰা হৈছে উইমেন গ্ৰুপ বিলাকক ইনভলভ কৰিব হয়তো এটা নতুন অৰ্গেনাইজেশ্যনেল যদি স্কিল আনিয়ে হয়তো কোঅপাৰেটিভ মুভমেণ্টটো ছাকচেছফুল হ'ব পাৰে কিন্তু মোৰ কাৰণে এই গোটেই বাজেটখনত আটাইতকৈ ডাঙৰ প্ৰশ্নবোধক চিন যদি এটা আছে এইটো ক্ষেত্ৰত আছে গোয়িং বেক টু কোঅপাৰেটিভ ইন ফৰ স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছ এই ক্ষেত্ৰত শিশিৰ দেৱ কলিতা আপুনি এগ্ৰিকালচাৰ ক্ষেত্ৰত মানে কি ক'ব খোজে মজুমদাৰে যিটো কথা ক'লে যে ধৰক মানে এক্সচেঞ্জৰ কথাটো যিটো ক'লে বা শিক্ষিত মানুহখিনি ইয়াতে থাকিব লাগে বা এজ এ হ'ল গোটেই অসমতে ডেভেলপমেণ্টটো মানে ইভিনলি হ'ব লাগে অকল গুৱাহাটী ডেভেলপ হৈছে বা ডিব্ৰুগড় ডেভেলপ হৈছে সেইটো হ'লে নহ'ব এতিয়া চাগে আপোনালোকে জানিব যোগীঘোপাত এটা হৈ আছে মাল্টি লেভেল লজিষ্টিকেল পাৰ্ক এখন হৈ আছে খুব ডাঙৰ সেইটো কিন্তু অৰিজিনেলি তেওঁলোকৰ প্লেন আছিলে গুৱাহাটীৰ আশে পাশে খোলা মানে য'ত এয়াৰপৰ্টৰ কানেক্টিভিটি থাকে কিবা কানেক্টিভিটি থাকে সেইটো ছাৰ্ভেটো কৰিছিলে আপোনাৰ KPMGয়ে কৰিছিলে তো তেওঁলোকে অসমত যেতিয়া আহিছিলে তো আমাৰ সংস্থাটোকো তেওঁলোকে এটা মানে আমাৰ পৰা অপিনিয়ন বিচাৰিছিলে আই ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন মই কৈছিলোঁ যে গুৱাহাটীত আপোনালোকে খোলাৰ কথাটো বাদ দিয়ক ইউ মুভ এহেড ফ্ৰম গুৱাহাটীৰ বাহিৰত গৈ খোলক তেতিয়াহে একচুৱেলি সেই জাগাটোৰ উন্নতি হ'ব চামাও নাজানো হয়তো মই কোৱাৰ কাৰণে হৈছে বুলি মই নকওঁ কথাটো কিন্তু ডেট ৱাজ মাই ছাজেশ্যন পৰৱৰ্তী সময়ত গম পালোঁ যে তাহাঁতে যোগীঘোপাত খুলিছে যোগীঘোপাত আপুনি যায় মানে সাংঘাতিক ধৰণে উন্নত হৈছে আৰু ধৰক 2 বছৰমান লাগিব চাগে পাৰ্কখন আপোনাৰ হৈ যোৱাৰ পিছত তেতিয়া কিন্তু ট্ৰেডৰ ক্ষেত্ৰত সেইটো এটা মেজৰ বুষ্টাপ হৈছে কিয়নো ইফালে আপোনাৰ ধুবুৰী এয়াৰপৰ্টটো যদি ভালকৈ আকৌ অকণমান তেওঁলোকে ইনফ্ৰাষ্ট্ৰাকচাৰটো বঢ়াই দিয়ে আমাৰ ৱাটাৰ বডিজটো যদি ঠিক কৰি দিয়ে সেইটোৱে কিন্তু সেই জাগাৰ পাৰ্টিকুলাৰ লোৱাৰ আছামৰ ইকনমিটো ডেভেলপ কৰাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাব ইফালে ধৰক আপাৰ আছামৰ পৰা যদি আমাৰ যিটো লুকিছটো আমি কৈয়ে থাকোঁ ধৰক কিন্তু হেৰিকে হোৱা নাই এতিয়ালৈকে প্ৰেক্টিকেলি একো হোৱা নাই বা ষ্ট্ৰেটেজিকেলি আমাৰ ৰাজ্যখন ইমান ভাল জাগাত আছে বেপাৰ বাণিজ্যৰ কাৰণে সুচল হৈ আছে গোটেই মানে আপোনাৰ সাউথ ইষ্ট এছিয়াখন সেইটোৰ কাৰণেও ধৰক চিন্তা চৰ্চা কৰিব লাগে অকণমান চৰকাৰে এয়াৰপৰ্টবিলাক অকণমান ঠিককৈ বনাব লাগে তাৰ পৰা কমাৰ্চিয়েল ফ্লাইটছ হওক বা গুডছ ফ্লাইটছ হওক পৃথিৱীৰ বিভিন্ন দেশলৈ যাতে যায় তেতিয়া বিতুকনে কোৱাৰ নিচিনাকে এগ্ৰিকালচাৰেল প্ৰডাক্টৰ আদান প্ৰদানো হ'ব মানে যিটো মাৰ্কেট লিংকেজ সেইটো খুব দৰকাৰী মেক্সিমাম আপোনাৰ যে এতিয়া যিটো আমালোকৰ ইয়াতে যিটো বটলনেক আছে বিকজ উই হ্যাভ টু গো টু ফৰ ইফ উই আৰ টু সেন্ড আমালোকে যদি কিবা পঠাব লাগে
বাহিৰত তেনেহলে সি ইজ দ্য মেজৰ ৰুট সি ৰুটটো আমালোকৰ এতিয়া কলকাতা হলদিয়া পোৰ্ট হল নিয়াৰ বাই যদি আমালোকৰ বাংলাদেশৰ লগত যিটো ডেভেলপমেণ্ট এতিয়া আহি আছে অপেনিং হৈ আছে সেইটো যদি অপেনিংটো সাকসেসফুল হৈ যায় আমালোকে যদি চিটাগাং পোৰ্টটো ইউজ কৰিব পাৰো তেনেহলে এইটো এটা মেজৰ বুষ্ট আপ হৈ যাব আমালোকৰ ইয়াৰ বাণিজ্যবিলাক বাহিৰত যোৱাৰ কাৰণে মানে ছাৰে জানিব ছাৰ মই কি ক'ম ভিয়েটনাম মানে মেকং নদীখন তেওঁলোকৰ চৰ বুলি কৈছিলে এতিয়া মেকংখনক তেওঁলোকে কমাৰ্চিয়েলি এনেকে ইউটিলাইজ কৰিছে মানে যদি আমাৰ ইয়াৰ মাজত কোনোবা গৈছে ভিয়েটনাম মানে সাংঘাতিক ধৰণে কৰিছে আমাৰ ইমান ধুনীয়া ৱাটাৰ বডিজ আছে ৱাটাৰ বডিজটো যে যদি আমি অপটিমাইজ লেভেলত ইউটিলাইজ কৰো বেলেগ আৰু চিন্তাই কৰিব নালাগে মোৰ হিচাপত ব্যাপাৰ বাণিজ্যৰ কাৰণে বিতুপনে কিবা ক'ব খুজিছিলে বিতুপন মজুমদাৰ মই সেইখিনি কথাই কৈ আছিলো যে মোৰ থট প্ৰচেছটো বেলেগ ধৰণে ভাবি আছিলো মই উল্টাকে ভাবিছিলো এবাৰ কাৰণ সদায় আমি এনেকে এটা চিধা প্ৰচেছ যাম মই উল্টাই পাইছো মই একচুৱেলি ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট যোনটো বা ছফ্টৱেৰ ল'ৰা ছোৱালীখিনি যদি আনো বাহিৰত যেতিয়া কালচাৰ এক্সচেঞ্জ হ'ব আমাৰ যিখিনি প্ৰডাক্ট আছে তাৰখিনি একচুৱেলি মুখৰ আগত পৰিব মানে যেনেকে চাওক আমাৰ ফ্ৰুটছৰ মেক্সিমাম ৱেষ্টেজ যেনেকে আপুনি চাওক এতিয়া কঁঠাল ফিলিপাইনছৰ কঁঠাল গোটেই আমেৰিকাৰ যে ফুড মানে মিট ছাপ্লিমেণ্ট টাইপ ইউজ হয় তো আমাৰ কঁঠালটো কেনেকে পৰি গুচি যায় কোনো মানুহে স্কোপে নাপায় যে কেনেকে ইউজ কৰে আমাৰ কোভিডৰ সময়ত আমাৰ বাহিৰলৈ গৈছে কিন্তু কঁঠালৰ বহুত কম পৰিমাণে আমাৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এটা দেখ কথা লাৰ্জ স্কেল ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন মানে সেইটো আমাৰ কাৰণে সম্ভৱ নহয় সেইটো মাটিৰ নাই আমাৰ গতিকে মাইক্ৰ এণ্ড স্মল আৰু প্ৰাইমেৰিলি এগ্ৰ বেছড ইণ্ডাষ্ট্ৰিজ তেতিয়াহ'লে মানে ডেকা ল'ৰাবিলাক ষ্টাৰ্টআপ বুলি ক'লে আজিকালি এনেও এটা ধৰক এটা গ্লেমাৰ এটা আছে ল'ৰা আজিকালি মানে এগ্ৰিকালচাৰ ষ্টাৰ্টআপৰ কাৰণে আগ্ৰহী হ'ব আমাৰ 100% হ'ব কিন্তু আমাৰ এইটো মানে পৰিৱেশটো কণ্ডিচিভটো কৰিম বুলি ক'লে কেলে নকৰিব ডেফিনেটলি কৰিব এইখিনিতে আৰু এটা বিষয় আমি দৃষ্টিগোচৰ কৰিব খুজিছোঁ আমাৰ দৰ্শকসকলৰ যে 157খন নতুন নাৰ্ছিং কলেজ স্থাপনৰ পৰিকল্পনা লোৱা হৈছে আৰু 157খন মেডিকেল কলেজ 2014 চনৰ পৰা স্থাপনৰ পৰিকল্পনা এই বাজেটৰ ভিতৰত অন্তৰ্ভুক্ত হৈছে এতিয়া কথা হ'ল যিটো চিকল চেল এনিমিয়া 2047 ভিতৰত নিৰাময়ৰ এটা আঁচনি লোৱা বুলি বাজেটত কোৱা হৈছে এনেকুৱা ধৰণৰ যিটো আৰু হেল্থৰ বা স্বাস্থ্য খণ্ডৰ যি বাজেটত যি নতুন কি আপোনালোকে দেখা পাইছে চিচিৰ কলিতা মানে 157খন যি আপোনাৰ নাৰ্ছিং কলেজ খুলিম বুলি কৈছে সেইটো আপুনি অকল মানে হেল্থ ছেক্টৰত নাচাই পেলাই এমপ্লয়মেণ্ট জেনেৰেশ্যন হিচাপে চাব পাৰি এতিয়া মাজত এটা কথা কৈছো মই যিবিলাক উন্নত দেশ আছে আমেৰিকা কওক বা জাপান কওক তাতে মানে ধৰক বয়সস্থ যিবোৰ মানুহ থাকে তেওঁলোকক চোৱা চিতা কৰিবৰ কাৰণে খুব ভাল নাৰ্ছ মতা মানুহে হওক বা মাইকী মানুহে দৰকাৰ পৰিচাৰিকাৰ দৰকাৰ সেইটো ক্ষেত্ৰত কিন্তু ভাৰতবৰ্ষৰ ভিতৰত 1 নম্বৰ আছে কেৰালা আপুনি যদি চাই সেইটো কামৰ কাৰণে যাবলৈ তাৰে মহিলা বা তাৰে পুৰুষসকলে এম্বেচি চেণ্টাৰ এটা USA কেৰালাত খুলি দিছে যাতে ভিজাৰ প্ৰচেছটো অকণমান এক্সপিডাইট হয় সেইটো ক্ষেত্ৰত আমাৰ মই অকল অসম বুলিয়ে নকওঁ এটলিষ্ট গোটেই নৰ্থ ইষ্টৰ আমাৰ ল'ৰা ছোৱালী বা ছোৱালীখিনিৰ কথা বিশেষকৈ কৈছো তেওঁলোকে এই ক্ষেত্ৰটোত কিন্তু যথেষ্ট ইনহেৰিট তেওঁলোকৰ এটা হেৰি এটা আছে গুণ এটা আছে তেওঁলোকৰ এই বস্তুটো কিন্তু যথেষ্ট বুষ্ট আপ কৰিব এতিয়া এই বস্তুটো ধৰক এইটো কেন্দ্ৰীয় বাজেটত কথাটো দি দিলে এতিয়া এই পাৰ্কুলেট কৰি পেলাই ৰাজ্যলৈকে বস্তুটো কেনেকে অনা যায় সেইটো ধৰক আমাৰ পলিচি মেকাৰসকলে বুজিব এই কথাটো কিন্তু এইটো সাংঘাতিক পটেঞ্চিয়েল আছে মানে আপোনাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ কাৰণে সেইটো এটা মানে ডাঙৰ এটা মানে কাহিনী হ'ব পাৰে হয় বিতুপন তেওঁৰ কথাটো যোনটো কথা কৈছে মোৰ সেইটো একমত আৰু মই বেলেগকে নকওঁ তাৰ বিষয়ে কিন্তু এলগেশ্যনছ এবাৰ ভালেখিনি বাঢ়িছে কিন্তু আপোনাৰ হেল্থৰ ক্ষেত্ৰত আই থিংক এৰাউণ্ড 3-4,000 এডিশ্যন হৈছে তো চেঞ্জেছ হৈছে কিন্তু চাওক গোইং ফৰৱাৰ্ড কেনেকুৱা হয় গোটেইখিনি ষ্টেপ যেনেকে ষ্টেট লেভেলে কেনেকে যায় আপুনি চেণ্ট্ৰেল পলিচি ল'লে ষ্টেটলৈ কেনেকে ডেট ইজ মোৰ ইম্পৰ্টেণ্ট মই ইনকাম টেক্সৰ ফালৰ পৰা আপুনি কওক যে আগতে যেটো এডুকেশ্যন সেছ আছিলে এইটো এইবাৰ হৈছে এডুকেশ্যন এণ্ড হেল্থ সেছ সো স্পেচিফিক এমাউণ্ট সেছ যেতিয়া দিয়া হয় তেতিয়া কি হয় এই এমাউণ্টটো সেগ্ৰিগেট কৰি পেলাই একাউণ্টত জমা হৈ যায় সেইটো একাউণ্টত দিয়া হয় সো ফান্ডিং উইল নট বি এ প্ৰব্লেম হেল্থৰ কাৰণে এইটো যে নিউ যিবিলাক আহিব ফান্ডিংটো পোৱা যাব ফান্ডিঙৰ অভাৱ ষ্টেটৰ নেপায় চেণ্টাৰৰ পৰা ফান্ডিং বিলাক আহি থাকিব সো এটা পজিটিভ ৰিজাল্ট আহিব লাগে গোটেই দেশত এটা পজিটিভ ৰিজাল্ট আহি যাব লাগে হয় ডক্টৰ মজুমদাৰ আপুনি কি ক'ব খোজে স্বাস্থ্য আৰু শিক্ষা খণ্ডৰ ওপৰতো অলপ আলোকপাত কৰিলে তাৰমানে মই এনেকে এটা ব্ৰড পাৰ্সপেক্টিভত চাওঁ গোটেই বস্তুটো যে আমি চবেই জানো পৃথিৱীৰ মানুহে জানে যে এজ ৱাইজ ইণ্ডিয়া ইজ ওৱান অফ দ্য য়াংগেষ্ট নেশ্যন চাইনাও বুঢ়া হৈ গ'ল আমেৰিকা বুঢ়া হ'ল ইউৰোপ বুঢ়া হৈছে চ' সেইটোকে আমি পপুলেশ্যন ডিভিডেণ্ড বুলি কওঁ যে ৱৰ্কিং পপুলেশ্যনৰ প্ৰপৰ্চনটো বাঢ়ি গৈছে কিন্তু সেইটো অকল নাম্বাৰৰে পপুলেশ্যন ডিভিডেণ্ড ইজ জাষ্ট এ পটেঞ্চিয়েল এইটো একচুৱেলাইজ কৰিবলৈ হ'লে আমি মানুহক স্কিল দিব লাগিব এডুকেশ্যন
আৰু এটা ৱেল বডি দিব লাগিব সেইটো হ'ল হেল্থ গতিকে হেল্থ আৰু এডুকেশ্যনত আমি গুৰুত্ব দিবই লাগিব ইগনোৰ কৰিব নোৱাৰো কিন্তু যেটো এডুকেট বুলি ভাবা যায় 3% 6% অফ জিডিপি সেইটো লেভেল এতিয়ালৈকে আমি পোৱা নাই কিন্তু লাষ্ট ফিউ ইয়াৰ্ছত আমাৰ সোশ্যাল সিকিউৰিটি নেটৱৰ্কৰ যেটো ডেভেলপমেন্ট হৈ আছে তাত হেল্থক যেনেকৈ সাঙুৰি লোৱা হৈছে আয়ুষ্মানৰ যেটো স্কিম বিলাক সেইটোৱে মানে বহু আগৰ তুলনাত বহুত বেছি ইমপ্ৰুভ হৈছে বাট উই হ্যাভ টু গো মাচ ফাৰ্ডাৰ আৰু বহুত যাবলৈ বাকি আছে যেতিয়া মানে আৰু এটা কথা হ'ল যে আমাৰ স্কিল ডক্টৰছ স্কিল নাৰ্सेছ আমাৰ এইটো অভাৱ নাই উই আৰ ভেৰি কম্পিটিটিভ ইন দ্যাট এৰিয়া আৰু আপোনালোকে জানে যে মেডিকেল টুৰিজম ইজ এ ৰিয়েলিটি আচলতে হয় না সো মই ভাবো যে এডুকেশ্যন হেল্থত এলোকেশ্যন লাহে লাহে বাঢ়ি গৈ থাকিব এতিয়ালৈকে আমি কিন্তু এডুকেট যেটো প্ৰপৰ্শন হিচাপে পোৱা নাই হয় আৰু আমি এটা কথাত আহিব খুজিছো যেটো আপোনাৰ এমএসএমই কথাটো আহিছিলে এমএসএমই বিলাকৰ কাৰণে এটা কোৱা হৈছে যে এমএসএমই যিবিলাক তেওঁলোকৰ যোৱা বছৰৰ পৰা আৰম্ভ কৰিছিলে যোৱা বিত্তীয় বৰ্ষ মানে বঢ়াই দিলে সেই সম্পৰ্কে অলপ আলোকপাত কৰিব নেকি মানে কেনেকুৱা ধৰণৰ সম্ভাৱনা আমাৰ এমএসএমই বিলাকৰ কাৰণে আছে আমাৰ বিশেষকৈ অসম আৰু উত্তৰ পূবৰ অসমৰ এমএসএমই আচলতে কি আমাৰ যেটো ভাৰতবৰ্ষক যদি মেনুফেকচাৰিং হাব বনাবলগীয়া হয় এমএসএমিৰ ওপৰত গুৰু দায়িত্ব হয় I mean, MSME দ্বাৰাতে এইটো হ'ব আৰু ম্যাক্সিমাম এমপ্লয়মেন্ট জেনাৰেশন ক'ত হ'ব MSME থ্ৰুৰে হ'ব বিগত বিত্তীয় বৰ্ষত যেটো তেওঁলোকে আঁচনি লৈছিলে বা তেওঁলোকে যেতিয়া কোভিডৰ সময়ত এমএসএমই বিলাকক সকাহ দিবৰ কাৰণে তেওঁলোকে কলেটাৰেল লোনৰ হেতু এক্সটেন্ড কৰিছে গতিকে হেতুৰ পৰা আপুনি ভাবে নেকি যে আমাৰ এমএসএমই বিলাক উপকৃত হৈছে একদম ডেফিনেটলি আৰু কষ্ট অফ ক্ৰেডিট 1% ৰিডিউস কৰিব এইটো বাজেটত সো ইন এডিশন পাম্পিং কৰিছে কিমান 20000 and 90000 ক্ৰ'ৰ্ছ অডিশনাল কৰিছে সো যেটো গুৰুত্ব দিব লাগে এমএসএমইত মই ভাবো হেতু গুৰুত্ব দিয়া হৈছে কাৰণ এমএসএমইৰ জৰিয়তে আমি আত্মনিৰ্ভৰ ভাৰতৰ এটা সাংঘাতিক বুনিয়াদ এটা হেৰি কৰিব পাৰো 9000 ক্ৰ'ৰ এডিশন কৰিছে হয় আপুনি এই ক্ষেত্ৰত কিবা ক'ব খুজিব নেকি আমাৰ পুৰকাস্থতে একচুয়ালি ডাইৰেক্টলি আমালোকৰ ইনকাম টেক্সৰ এইটো ডাইৰেক্ট কিবা লিংক নাই নাথাকে হয় হয় তো যেতিয়া ইকোনমি ভাল ফাংচন কৰে অটোমেটিক্যালি আমালোকৰ কালেকশনটো ভাল হয় সো নর্থ ইস্টার্ন রিজিয়নতো কালেকশনটো ভালে হৈ আছে যোৱা বছৰ আমালোকে ভাল কালেকশন কৰিছো এই বছৰ আমালোকে উই আৰ গ্ৰোইং এট এ ভেৰি হাই ৰেট হয় তো আমালোকৰ কাৰণে ফৰ ইনকাম টেক্সৰ কাৰণে নর্থ ইস্টটো ভাল ফাংচন ভাল আছে মই সিসি ডেপ কলিতাক এটা কথা খুদিব খুইছো যে আপোনালোক যেটো চেম্বাৰছ অফ কমাৰ্চ এটা প্ৰতিষ্ঠান এটা প্ৰতিষ্ঠান যি এমএসএমই বিলাকক লগত জড়িত হৈ আছে আপোনালোক গতিকে এই ক্ষেত্ৰত আপোনাৰ এটা আলোকপাত বিচাৰ মানে মই ধৰক অকমান কথাটো বেলেগ ধৰণে চিন্তা কৰো হয় অকমান আগৰ সাৰে যেটো কথা ক'লে ধৰক ইয়াং পপুলেশন ভাৰতবৰ্ষত পৃথিৱীৰ ভিতৰত সৰ্বাধিক আছে এতিয়া হয় কিন্তু ইয়াং পপুলেশনটো এমপ্লয়েবল নহয় তেওঁলোকক আমি কিবা এটা স্কিল দিব লাগিব বা কিবা এটা দিব লাগিব এতিয়া আপোনাৰ আমাৰ দক্ষতা বিভাগ যেটো বিভাগ আছে কি বুলি ক'ব ইংৰাজীত স্কিল তাতে যদি আপুনি তেওঁলোকৰ কোৰ্স কন্টেন্টবোৰ চাই কোৰ্স কন্টেন্টবোৰে কিন্তু আপোনাক আমাৰ যেটো মধ্যবিত্ত শ্ৰেণীৰ ল'ৰা ছোৱালীক আকৰ্ষণ নকৰে তেওঁলোকে হেতু অকমান কেবাখনো মিটিঙত মই পাৰ্টিসিপেট কৰিছো তাতে সেই মই অপিনিয়নটো ৰাখিছো তাৰমানে ধৰক অকমান আগতে যেটো আমি এক্সপোৰ্ট ইম্পৰ্টৰ যেটো তাৰতম্যৰ কথাটো কৈ আছিলো হেতুৰ ক্ষেত্ৰত টুৰিজমটো সাংঘাতিক মানে এটা আমাৰ চালিকা শক্তি হিচাপে কাম কৰিব পাৰে টুৰিজমৰ কিছুমান বস্তু আচলতে আমি স্কিল ডেভেলপমেন্টত ইনকৰ্পৰেট কৰাটো যথেষ্ট দৰকাৰ ইয়াতে অসম টুৰিজমতো মই এটা প্ৰপ'জেল তেওঁলোকক দিছিলো এতিয়া যদি আপুনি কাজিৰঙা মানে সৰু এক্সাম্পল কাজিৰঙালৈকে যদি যায় আপুনি গাইড পাব কিন্তু কাজিৰঙাখনৰ বিষয়ে গোটেই জনা গাইড কিন্তু আপুনি খুব কম পাব নেজানিব আপুনি তাতে যদি আপুনি ভালকে কোৰ্স কন্টেন্ট এটা বনাই পেলাই আপুনি যদি 500 গাইড আপুনি এৰি দিব পাৰে নহয় এমপ্লয়মেন্ট জেনাৰেশন প্লাস আপোনাৰ বস্তুটো ভাল ধৰণে হয় এইখিনিতে মই আৰু এটা বিষয় আমাৰ হাতত সময় কম কিন্তু এইখিনিতে মই এটা বিষয় অৱতাৰণা কৰিব খুজিছো যে এইবাৰ বাজেটত আটাইতকৈ বেছিকৈ যেটো আবণ্টন দিয়া হৈছে ৰেলৱেক মানে বৰ্তমানলৈকে 2.40 লাখ কৰোৰ দিয়া হৈছে এই সম্পৰ্কে আপুনি ক'ব নেকি এই ক্ষেত্ৰত আমাৰ উত্তৰ পূবত কি সম্ভাৱনা লুকাই আছে উত্তৰ পূবতো ৰেলৱেত আপোনাৰ বিগত 4-5 বছৰ যথেষ্ট আপোনাৰ কাম হৈছে আপোনাৰ এটো মানে স্বীকাৰ কৰিবই লাগিব আপোনাৰ ডাবল ট্ৰেকৰ পৰা আৰম্ভ কৰি ইলেক্ট্ৰিফিকেশনৰ পৰা আৰম্ভ কৰি আৰু কিছু জায়গা ধৰক এটা যদি আপুনি লৱাৰ আসামলৈ যায় আমাৰ যেটো নলবাৰী বৰপেটাৰ ফালে যেটো লাইনটো আছে সেই লাইনটোৰ ক্ষেত্ৰতো কিছু কাম হয় এটো যোৱাবাৰ বাজেটতে মোৰ বোধেৰে প্ৰপ'জেল আছিল নেকি বৰপেটা মানে ৰোডৰ কথাটো মই কোনা বৰপেটা টাউনখনৰ কথা কৈছো টাউনটোক ৰেলৱেৰে কানেক্টিভিটি কৰাৰ যেটো কথা আছিল ডক্টৰ মজুমদাৰ
ৰেলৱে বাপৰে এইখন গভৰ্ণমেণ্টে বহুত কৰিছে পাৰ্টিকুলাৰ নৰ্থ ইষ্ট গোটেইকেইটা কেপিটেল ৰেলৱে কানেক্ট কৰাটো চ' লাইক চাওক আমাৰ কানেক্টিভিটি মেইন এটা ইছ্যু হৈ যায় আৰু কিমান কষ্টলি এফেয়াৰ হৈ যায় গতিকে আমি মানে সামগ্ৰিকভাৱে এটা কথা ক'ব পাৰোঁ যে এই বাজেটখনে আশাৰ বতৰা কঢ়িয়াই আনিছে নহয় ডেফিনেটলি হয় মই আজিৰ অনুষ্ঠানত ভাগ লোৱা আমাৰ 4জন বিশ্লেষকক বা বিশেষজ্ঞক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ডক্টৰ গৌতম মজুমদাৰ সুমিত পুৰকায়স্থ শিশিৰ দেৱ কলিতা আৰু বিতুপন মজুমদাৰ আপোনালোকে আপোনালোকৰ ব্যস্ততাৰ মাজতো আমাৰ এই ডি আছামৰ ষ্টুডিঅ'লৈ আহিলে আৰু আহি আপোনালোকে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিলে আমাৰ দৰ্শকসকলেও এই অনুষ্ঠান চাইছে বাজেট 2023 এই বাজেটখনে আমাৰ সৰ্বসাধাৰণলৈ বা সমাজৰ বিভিন্ন স্তৰৰ নাগৰিকলৈ কেনেদৰে আশাৰ কিৰণ কঢ়িয়াই আনিছে বা কি সম্ভাৱনা কঢ়িয়াই আনিছে সেই সম্পৰ্কে আমি আলোচনা কৰিলোঁ আপোনালোকে এই অনুষ্ঠান চাই নিশ্চয় উপকৃত হৈছে ধন্যবাদ জনাইছোঁ শুভৰাত্ৰি